স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ হাজিৰ অনুষ্ঠান আৰু এই মুহূৰ্তত অসমৰ সৈতে সম্পৰ্কিত আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে কেন্দ্ৰীয় মন্ত্ৰীসভাৰ পদবীসমূহ বিতৰণ কৰা হৈছে দপ্তৰ বিতৰণ কৰা হৈছে আৰু সৰ্বানন্দ সোণোৱালৰ সৈতে থাকিল বন্দৰ জাহাজ আৰু জল পৰিবহণ এই তিনিটা বিভাগ সৰ্বানন্দ সোণোৱালৰ সৈতে থাকিলে কিন্তু আয়ুস সৰ্বানন্দ সোণোৱালৰ পৰা কৰ্তন কৰা হৈছে তাৰ বিপৰীতে ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাত তেওঁ বিদেশ পৰিক্ৰমা বিভাগৰ ৰাজ্যিক মন্ত্ৰী হিচাপে তেওঁ দায়িত্ব দিয়া হৈছে আৰু এই বিভাগত কেবিনেট মন্ত্ৰী এছ জয়শংকৰ ডক্টৰ এছ জয়শংকৰ তেওঁৰ হাততেই থাকিল তাৰ বিপৰীতে পবিত্ৰ মাৰ্ঘেৰিটাৰ হাতত টেক্সটাইল বস্ত্ৰশিল্প মন্ত্ৰালয় এইটো বিভাগৰো তেওঁক ৰাজ্যিক স্বতন্ত্ৰ দায়িত্ব দিয়া হৈছে যিটোৰ মূল মন্ত্ৰী ৰূপে থাকিব কেবিনেট মন্ত্ৰী ৰূপে থাকিব গিৰিৰাজ সিং গতিকে দুটা গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰী দিয়া হৈছে আন এটা গুৰুত্বপূৰ্ণ এই মুহূৰ্তত যি খবৰ আছে অসম সম্পৰ্কিত এইটো হ'ল উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ল ধনাৰ মন্ত্ৰালয় ডনাৰ মন্ত্ৰালয়ৰ যি খবৰ আছে এই মুহূৰ্তত মোৰ হাতত দনাৰ মন্ত্ৰালয় দিয়া হৈছে জ্যোতিৰাদিত্য সিন্ধীয়াক কেবিনেট মন্ত্ৰী আৰু সুকান্ত মজুমদাৰ সুকান্ত মজুমদাৰ তেওঁক দিয়া হৈছে ডনাৰৰ ৰাজ্যিক মন্ত্ৰীৰ দায়িত্ব গতিকে দুটা গুৰুত্বপূৰ্ণ পদবী উত্তৰ পূৰ্বাঞ্চলৰ সৈতে সম্পৰ্কিত থকা ডনাৰ মন্ত্ৰী দিয়া হৈছে জ্যোতিৰাদিত্য সিন্ধিয়াক আৰু তাৰ লগে লগে সুকান্ত মজুমদাৰক দিয়া হৈছে ডনাৰৰ ৰাজ্যিক মন্ত্ৰী অৰ্থাৎ ডনাৰ এইবাৰ কেবিনেট মন্ত্ৰী দিয়া হৈছে বহুদিনৰ পৰা ড'নাৰ বিভাগটো ৰাজ্যিক মন্ত্ৰী ৰাজ্যিক স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰীয়ে চলি আছিল অটল বিহাৰী বাজপেয়ীৰ দিনত প্ৰৱৰ্তন কৰা এই বিভাগটোৰ কিছু যেন গুৰুত্ব হ্ৰাস পাইছিল এনেধৰণৰ চৰ্চাও চলি আছিল দীঘলীয়া সময়ৰ পিছত ডনাৰ মন্ত্ৰালয়ে এজন পূৰ্ণাংগ কেবিনেট মন্ত্ৰী দিয়া হৈছে জ্যোতিৰাদিত্য সিন্ধিয়াক অন্যান্য বিভাগৰ সৈতে আৰু তাৰ লগে লগে কিৰেণ ৰিজিজুক সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰীৰ দায়িত্ব দিয়া হৈছে উত্তৰ পূৰ্বাঞ্চলৰ তিনিজন মন্ত্ৰী অন্তৰ্ভুক্ত হৈছে এই কেবিনেটত আৰু উত্তৰ পূৰ্বাঞ্চলৰ বাবে বিভাগ ডিপাৰ্টমেণ্ট অফ নৰ্থ ইষ্ট ডেভেলপমেণ্ট অফ নৰ্থ ইষ্টাৰ্ণ ৰিজন এই যি বিভাগ আছিল ডনাৰ মন্ত্ৰালয় এই মন্ত্ৰালয়ৰ বাবে দায়িত্ব দিয়া হ'ল জ্যোতিৰাদিত্য সিন্ধিয়াক আৰু তেওঁৰ সৈতে ৰাজ্যিক মন্ত্ৰী হিচাপে থাকিব সুকান্ত মজুমদাৰ গুৰুত্বপূৰ্ণ কথা আজি মন্ত্ৰীসভাৰ পদবীসমূহ বিতৰণ কৰা হৈছে মই এই যি অনুষ্ঠান আৰম্ভ কৰাৰ আগতে মই এবাৰ মূল পদবীসমূহ এবাৰ আপোনালোকক জনাব বিচাৰিছোঁ মন্ত্ৰীসভাৰ মূল পদবী যি মূল গৃহ বিভাগ অমিত শ্বাহৰ হাতত প্ৰতিৰক্ষা বিভাগ ৰাজনাথ সিঙৰ হাতত বিত্ত বিভাগ নিৰ্মলা সীতাৰমনৰ হাতত বিদেশ পৰিক্ৰমা বিভাগ এছ জয়শংকৰৰ হাতত কে এনেকৈ মূল বিভাগসমূহ সৰ্বানন্দ সোণোৱালৰ হাতত জাহাজ বন্দৰ আৰু জল পৰিবহণ বিভাগ মূল যিসমূহ বিদা বিভাগ আছে এই বিভাগসমূহত বিশেষ সালসলনি ঘটোৱা নাই তাৰ বিপৰীতে আন কেইবাজনো যি গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰী আছে তাৰ ভিতৰত চাবলগীয়া হৈছে যে গ্ৰামোন্নয়ন পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী গতিকে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী তেওঁক দিয়া হৈছে ৰাজীৱ ৰঞ্জনক দিয়া হৈছে আৰু তেওঁ পঞ্চায়তীৰাজৰ লগতে মিনিষ্টাৰ অফ ফিচাৰিজ এনিমেল হাজবেণ্ডৰী আৰু ডেইৰিং উত্তৰ পূৰ্বাঞ্চলৰ সৈতে সম্পৰ্ক থকা এইকেইটা বিভাগ তেওঁলোকক এই দায়িত্ব দিয়া হৈছে আৰু আমি স্ক্ৰীণত দেখুৱাইছোঁ যে পুৰণা যি মন্ত্ৰীসভা তাৰ যি মূল দপ্তৰকেইটা এই মূল দপ্তৰকেইটা তেওঁলোকে তেওঁলোকৰ সৈতে ৰাখিছে আৰু একে সময়তে প্ৰধানমন্ত্ৰীয়ে নিজৰ হাতত দুটা গুৰুত্বপূৰ্ণ বিভাগ ৰাখিছে প্ৰধানমন্ত্ৰীয়ে এটা বিভাগ ৰাখিছে কৰ্মচাৰী প্ৰশাসন আৰু প্ৰধানমন্ত্ৰীয়ে আনটো ৰাখিছে মহাকাশ গৱেষণা বিভাগ এই বিভাগটো প্ৰধানমন্ত্ৰীয়ে নিজৰ হাতত ৰাখিছে আজি যি মন্ত্ৰীসভাৰ দপ্তৰসমূহ বিতৰণ কৰা হ'ল তাৰ তালিকাৰ মই যদি কেবিনেট মন্ত্ৰীসকলৰ যদি তালিকাখন এবাৰ আৰু নামকেইটা কৈ দিব পাৰোঁ গজেন্দ্ৰ সিং শেখাও তেওঁক সাংস্কৃতিক মন্ত্ৰালয় আৰু টুৰিজিম মন্ত্ৰালয়ৰ দায়িত্ব দিয়া হৈছে ভূপেন্দ্ৰ যাদৱক বন পৰিৱেশ আৰু পৰিৱেশৰ দায়িত্ব দিয়া হৈছে জ্যোতিৰাদিত্য সিন্ধিয়াক মিনিষ্টাৰ অফ কমিউনিকেশ্যন যোগাযোগ দূৰসংযোগ যোগাযোগ বিভাগৰ দায়িত্ব দিয়া হৈছে লগতে ড'নাৰৰ দায়িত্ব দিয়া হৈছে অশ্বিনী বৈষ্ণৱক ৰে'লৱেৰ দায়িত্ব দিয়া হৈছে তেওঁৰ হাতত দায়িত্ব থাকিল তেওঁলৈ নতুনকৈ মিনিষ্টাৰ অফ ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিং তথ্য প্ৰযুক্তি মন্ত্ৰালয় দিয়া হৈছে আৰু তেওঁক ইলেক্ট্ৰনিকছ এণ্ড টেকন ইনফৰমেশ্যন টেকন'লজি আই টি বিভাগৰো দায়িত্ব দিয়া হৈছে গিৰিৰাজ সিঙক টেক্সটাইল বিভাগৰ দায়িত্ব দিয়া হৈছে জোৰা জুৱেল উৰামক ট্ৰাইবেল এফেয়াৰ্চ বিভাগৰ দায়িত্ব দিয়া হৈছে প্ৰহ্লাদ যোশী গুৰুত্বপূৰ্ণ কথা কনজুমাৰ এফেয়াৰ্চ ফুড এণ্ড পাব্লিক ডিষ্ট্ৰিবিউচন বিভাগ দিয়া হৈছে লগতে নিউ এণ্ড ৰিনিউৱেবল এনাৰ্জি প্ৰধানমন্ত্ৰী সৌৰশক্তি যোজনা বৰ গুৰুত্বপূৰ্ণ গতিকে তেওঁক নিউ ৰিনিউৱেবল এনাৰ্জি বিভাগত দিয়া হৈছে শক্তি মন্ত্ৰালয়ৰ সৈতে তেওঁৰ গুৰুত্ব বাঢ়িব কিনজাৰাপু ৰামমোহন নাইডু ৰামমোহন নাইডুক দিয়া হৈছে চিভিল এভিয়েচন টি ডি পিৰ পৰা এই গুৰুত্বপূৰ্ণ বিভাগৰ বাবে বিবেচিত হৈছে ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ছ'চিয়েল জাষ্টিছ আৰু এম্পাৱাৰমেণ্ট সৰ্বানন্দ সোণোৱাল মিনিষ্টাৰ অফ পৰ্টছ শ্বিপিং এণ্ড ৱাটাৰৱেজ ৰাজীৱ ৰঞ্জন সিং তেওঁক দিয়া হৈছে পঞ্চায়তীৰাজ ফিচাৰীজ এনিমেল হাজবেণ্ডৰী এণ্ড ডেইৰিং জিতনৰাম মাজি তেওঁ বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তেওঁক দিয়া হৈছে এম এছ এম ই মাইক্ৰ স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ এই খণ্ডৰ দায়িত্ব দিয়া হৈছে ধৰ্মেন্দ্ৰ প্ৰধানক শিক্ষা বিভাগৰ দায়িত্ব দিয়া আছে পূৰ্বেও তেওঁ এই দায়িত্বতে আছিল পীয়ুষ গোৱেলৰ হাতত কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী বিভাগ থাকিব গুৰুত্বপূৰ্ণ বিভাগ তেওঁৰ হাতত ৰাখিলে এইচ ডি কুমাৰস্বামী মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হৈছে নতুন প্ৰতিনিধিৰূপে আৰু এইচ ডি কুমাৰস্বামীক হেভি ইণ্ডাষ্ট্ৰিজ আৰু ষ্টীল বিভাগ তীখা বিভাগৰ দায়িত্ব দিয়া হৈছে গুৰুত্বপূৰ্ণ বিভাগ এইচ ডি কুমাৰস্বামীৰ হাতলৈ গৈছে মনোহৰ লাল তেওঁক দিয়া হৈছে হাউচিং এণ্ড আৰবান এফেয়াৰ্ছ আৰু শক্তি বিভাগৰ দায়িত্বও মনোহৰ লালক দিয়া হৈছে জয় শংকৰৰ হাতত বিদেশ মন্ত্ৰালয় আছে নিৰ্মলা সীতাৰমনৰ হাতত বিত্ত বিভাগৰ লগতে সমবায় বিভাগ এই বিভাগটো পূৰ্বে অমিত শ্বাহৰ হাতত আছিল সমবায় বিভাগটো অমিত শ্বাহৰ পৰা নিৰ্মলা সীতাৰমণক প্ৰদান কৰা হৈছে শিৱৰাজ সিঙক কৃষি কৃষক কল্যাণ এটা নতুনকৈ খুলিছিলে আৰু গ্ৰামোন্নয়নৰ দায়িত্ব দিয়া হৈছে জগত প্ৰকাশ নাড্ডা জে পি নাড্ডা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি তেওঁক দিয়া হৈছে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ আৰু কেমিকেল আৰু ফাৰ্টিলাইজাৰ এটা দুটা গুৰুত্বপূৰ্ণ বিভাগ দিছে নীতিন গাডকাৰীক মিনিষ্টাৰ অফ ৰোড ট্ৰেন্সপ'ৰ্ট এণ্ড হাইৱেজ দিছে অমিত শ্বাহৰ হাতত হোম এফেয়াৰ্ছ আছে অমিত শ্বাহৰ হাতত ক'পাৰেচন বিভাগো আছে আকৌ এবাৰ মই চাই দিছোঁ নহয় ক্ষমা কৰিব নিৰ্মলা সীতাৰমণৰ হাতত মিনিষ্টাৰ তেওঁক কৰ্পৰেট এফেয়াৰ্ছ দিয়া হৈছে আৰু অমিত শ্বাহৰ হাতত কৰ্পৰেশ্যন ডিপাৰ্টমেণ্ট সমবায় ডিপা বিভাগ অক্ষুন্ন আছে ৰাজনাথ সিঙৰ হাতত ডিফেন্স প্ৰতিৰক্ষা মন্ত্ৰালয় থাকিব অমিত শ্বাহৰ হাতত সমবায় বিভাগ আছে লগতে গৃহ বিভাগ আছে আৰু কৰ্পৰেট এফেয়াৰ্ছ বাণিজ্য উদ্যোগ পৰিক্ৰমা বিভাগ এই বিভাগ নিৰ্মলা সীতাৰমনৰ হাতত আছে গতিকে এই থুল মূলকৈ ৰাজ্যিক দায়িত্ব দিয়া হৈছে পুৰণা মন্ত্ৰীসভাৰ বিশেষ পৰিৱৰ্তন হোৱা নাই মই অতিথিসকলক স্বাগতম জনাইছোঁ মোৰ সৈতে আছে সংকল্প সংকল্পৰ সঞ্চালক ৰাজীৱ বৰুৱা ডাঙৰীয়া ৰাজীৱ বৰুৱা ডাঙৰীয়া পুৰণাৰ পৰা আমি ৰাজনৈতিক ব্যাখ্যা শুনিম মোৰ সৈতে সংযুক্ত হৈ আছে প্ৰাক্তন বিধায়ক বিজেপি নেতা শিলাদিত্য দেৱ ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে সুনীল ডেকা ডাঙৰীয়া সংযুক্ত হৈছে অসম গণ পৰিষদৰ মুখপাত্ৰক স্বাগতম জনাইছোঁ মোৰ সৈতে আৰ পি শৰ্মা ডাঙৰীয়া সংযুক্ত হৈছে কংগ্ৰেছ নেতা আপোনাকো স্বাগতম জনাইছোঁ আৰু আমি এই সমগ্ৰ বিষয়টো চৰ্চা কৰিম কিন্তু মই প্ৰথমতে ৰাজীৱ বৰুৱা ডাঙৰীয়া ওচৰলৈ আহিব বিচাৰিছোঁ ৰাজীৱ বৰুৱা ডাঙৰীয়া মন্ত্ৰীসভা উত্তৰ পূৰ্বাঞ্চলৰ সৈতে সম্পৰ্কিত বিভাগকেইটাৰ মন্ত্ৰী প্ৰথমতেই এই বিষয়টোৰ ওপৰত আপোনাৰ মন্তব্য পবিত্ৰ মাৰ্ঘিতালৈ সৰ্বানন্দ সোণোৱাললৈ গুৰুত্বপূৰ্ণ দপ্তৰ দিছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু পবিত্ৰ মাৰ্ঘেইটা ডাঙৰীয়া দুয়োজনলৈ শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু গুৰুত্বপূৰ্ণ বিভাগ প্ৰথমে দুইজন মন্ত্ৰীলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ এটা কথা চাবলগীয়া যে উত্তৰ পূবৰ কথা আহোঁতে উত্তৰ পূবৰ এটা গুৰুত্ব আছে কিন্তু এইবাৰ যিখন মন্ত্ৰীসভা যদিও অসমে দুটা মিনিষ্টাৰ পাইছে পাওঁতেনো মই এটা কথা ক'ব লাগিব যিহেতু এন ডি এ সহযোগী দল হিচাপে ইয়াত এ জি পি আছিল আৰু ইউ পি পি এল আছিল যোৱাকালি যিখন আমি কেন্দ্ৰীয় মন্ত্ৰী তালিকা ঘোষণা কৰা দেখিছোঁ তাত এজনকৈ থকা সহযোগী দলো কেবিনেট মিনিষ্টাৰ পাইছে তেনেস্থলত মই ভাবোঁ অসমৰ পৰা এইবাৰ অসমৰ এটা ইতিহাস কৈছিলে যে এন ডি এ অসমৰ পৰা এঘাৰ আসন আসন পালে হোৱাৰ পিছত মই ভাবোঁ ইয়াৰ পৰা এখন চিট কমচে কম ইউ পি এল বা এ জি পিক সুবিধা দিব লাগিছিল কাৰণ এ জি পি ৰাজ্যসভাতো আছে লোকসভাতো এখনকৈ আসন আছে ইউ পি পি এলৰ ৰাজ্যসভাতো আছে লোকসভাতো আছে এতিয়া কথা হ'ল আজি যি দপ্তৰ বিতৰণ কৰিলে এই দপ্তৰ বিতৰণত আপোনাৰ ৰাজ্যিক মন্ত্ৰী হিচাপে পবিত্ৰ মাগৰিদাদেৱক এটা গধুৰ দায়িত্ব দিয়া হৈছে এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰ লগতে দিছে আপোনাৰ য়েছ মই সেইকাৰণে ক'ব বিচাৰিছোঁ তেওঁ এইখিনি এই টেক্সটাইলৰ ওপৰত তেওঁ বিশেষ অভিজ্ঞতা আছে তেওঁ এই বিষয়ে ভালকৈ জানে এই বিষয়ে তেওঁ পূৰা ডিটেইলত জানে আৰু টেক্সটাইলৰ ক্ষেত্ৰত কি হৈছে অসমৰ এটা গুৰুত্ব আহি পৰিছে আপোনালোকে সকলোৱে জানে যিটো চিল্ক মুগা চিল্ক মানে মুগা যিটো সূতা গ'ল্ডেন চিল্ক এইটো আজিৰ তাৰিখত পৃথিৱীত এটা জনপ্ৰিয় মানে বস্ত্ৰ হেৰিয়াত ধৰা হৈছে আৰু এই বস্তুটোক আমি বহুদিন পিছ পৰি আছে আমাৰ যিটো মুগা চিল্কৱাম এইটো এক্সেপচনেল হয় ৱৰ্ল্ডৰ আৰু এইটো বহু ক্ষেত্ৰত পিছ পৰি আছে আমি যেনেধৰণে এই বস্তু এই মুগা চিল্ক ৱটো ৱৰ্ল্ড লেভেললৈ লৈ যাব লাগিছিল আমি তেনেধৰণে সুবিধা পোৱা নাই আৰু এই সুবিধাখিনি আচলতে মই ভাবোঁ যদি পবিত্ৰ মাঘৰতাদেৱে ইয়াৰ ওপৰত ভালকৈ কাম কৰে তেতিয়াহ'লে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমাৰ যিটো মুগা চিল্ক ৱৰ্ম আৰু এৰী যিটো সূতা এইটো আৰু নুনী সূতা এইকেইটাই আন্তঃৰাষ্ট্ৰীয় লেভেললৈ যোৱাত সুবিধা পাব নেক্সট কথাটো হৈ গ'ল হয় যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ লগত যোৱাবাৰ আছিলে আৰু এটা মিনিষ্ট মিনিষ্ট্ৰি তেওঁৰ লগত আছিল এই মিনিষ্ট্ৰিটো আচলতে সেই মিনিষ্ট্ৰীটোত কাম কৰিবলগীয়া বহুখিনি সুবিধা আছিল মানে মেডিকেল ছেক্টৰত বহুখিনি কাম কৰা সুবিধা পাইছে সুবিধা আছিল আৰু তেওঁ এইখিনি সুবিধা লৈছিল কিন্তু এইবাৰ তেওঁৰ পৰা কৰ্তন কৰা হ'ল তেওঁক জাহাজ বন্দৰগাহৰ মন্ত্ৰী দিয়া হ'ল কিন্তু এই মন্ত্ৰীটোৰ গুৰুত্বতকৈ তেওঁ যিটো স্থিতি তেওঁ ভাৰতবৰ্ষৰ এজন ভাল লিডাৰ বুলি কোৱা হয় মই এইটো কোৱা নাই যে দপ্তৰটো ভাল নহয় কিন্তু তেওঁ ইয়াতকৈ এটা ইয়াতকৈ আৰু ভাল এটা মানে দপ্তৰ তেওঁ পোৱাৰ মানে সুবিধা আছিল কাৰণ জাহাজী নাই কাৰণ মই এইটো কথা কোৱা নাই হেৰিয়াত কৈছো যে জাহাজ এটা শক্তিশালী কিন্তু অসমৰ কনটেক্সত কাম কৰিবলৈ আমি অকল ব্ৰহ্মপুত্ৰ ওপৰতে কাম কৰি আছো হৈ আছে গতিকে অসমত ব্ৰহ্মপুত্ৰ আৰু বৰাক কাৰণ আমি অসমখনক আগবঢ়াই নিবলৈ হ'লে আমাৰ হাতত মানে ইয়াত এনেকুৱা সম পৰ্যায়ৰ যদি বেলেগ এটা বিনষ্টি পোৱা মই মোৰ ফালৰ পৰা ভাল বুলি জল পৰিৱেশনটো আছে আমাৰ কাৰণে অলপ কামত আহিব কাৰণ আমাৰ দুটা নেশ্যনেল ৱাটাৰ ৱেজ আছে হয় মই আহিছোঁ বিদিশা নেওগ নাগৰিয়ানী কংগ্ৰেছৰ স্বাগতম জনাইছোঁ আৰু হিলান্ত দেৱ ডাঙৰীয়া আপোনালোকৰ দুজন নতুন মন্ত্রী কে এনী ধৰি উত্তৰ পূৰ্বাঞ্চলৰ তিনিজন মন্ত্রী অৱশ্যে বিগত এন ডি এ চৰকাৰত পাঁচজন মন্ত্রী আছে তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু বিশেষকৈ তিনিজন মন্ত্রী তিনিজনক মানে খুব ইম্পৰ্টেণ্ট পৰ্টফলিঅ পাইছে এই কারণ এফেয়াৰটো এফেয়ার জানে যে বিৰাট ইম্পৰ্টেণ্ট পৰ্টফলিঅ পূর্ব গোটেই হাউচ মানে এটা পৰিচালনা কৰিব লাগে ইনফেক্ট বহুত আপস এণ্ড ডাউনছ হয় বিল পাছ কৰাব লাগে তো সেইকাৰণে এটা বহুত ইম্পৰ্টেণ্ট পৰ্টফলিঅ' আৰু এই ছমাহত বহুত বিশেষকৈ হয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কথাটো ক'ব বিচাৰিছোঁ কেইদিনমান আগতে আলোচনা হৈ আছিলে তেতিয়া তেখেতে নিজে কৈছিল যে মোৰ এই ডিপাৰ্টমেণ্টটো লৈ পেলাই সুখী সুখী এইকাৰণে যে ইয়াত খালি অসম বুলি নহয় গোটেই ভাৰত জুৰি তেওঁ যিটো কাম কৰিছে এইটো ইনফ্ৰাষ্ট্ৰাকচাৰ গ্ৰ'থ কাৰণ জানে যে মোদী চৰকাৰে ইনফ্ৰাষ্ট্ৰাকচাৰ গ্ৰ'থত খুব নজৰ দিছে রোডসে হোক বা মানে এয়ারপোর্টস হোক জাহাজ হোক আর সেটাই নয় অসমৰ ক্ষেত্ৰতো আমি দেখা পাইছো যে আমাৰ ইয়াতে এটা সু পৰ্ট ডেভেলপ কৰি আছে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত তাতে জাহাজ আব সু জাহাজও আহিব বুলি আমি আপনি গম পালো সেই কারণে ইনফ্রাস্ট্রাকচার গ্রোথ যে মনত আছে যেটা আপনার ৰাজেন গোহাঁ ডাঙরিয়ার রল প্ৰতিমন্ত্ৰী আছিলে আমি ৰে'লৰ ক্ষেত্ৰত আমি বহুত ডেভেলপমেণ্ট পাইছিলোঁ বহুত ষ্টেচনছ ভাল ভাল ষ্টেচন ডেভেলপ হৈ গ'ল ইলেক্ট্ৰিফিকেশ্যন আহি গ'ল তেনেকৈ এতিয়া আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ ডিপাৰ্টমেণ্টৰো ক্ষেত্ৰত দেখিছোঁ যে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ গ্ৰ'থটো মানে ৱাটাৰৱেজৰ ক্ষেত্ৰত আমি পাই আছোঁ কিন্তু আমাৰ ফালে ৱাটাৰৱেজ বাহিৰে বাকী কম হ'লেও কিন্তু চাওক এতিয়া ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰটো ইমান বিশাল নদী এটা আমি কিন্তু বিগত ইমান বছৰত আমি তাক একদম বা অসমবাসীয়ে হয়তো জানে যে পাণ্ডু পৰ্টৰ পৰা পাণ্ডু মালিগাঁৱৰ সেই এলেকাটো দি সামগ্ৰী কঢ়িয়াটো বৰ দিগদাৰ পাণ্ডু এটা জনবহুল ঠাই আৰু তাত বৰ ঘন জনবসতি আৰু পথটো তেনে ঠেক আছিল এতিয়া এটা ভাল পথ চেংচন হৈছে পাণদূৰ পৰা ব্ৰহ্মপুত্ৰ প'ৰ্টৰ পৰা ব্ৰহ্মপুত্ৰৰ কাষে কাষে শৰাইঘাটৰ দলঙৰ ফালে যাব অৰ্থাৎ ব্ৰহ্মপুত্ৰ বালিচৰে যাব বুলি ক'ব পাৰি আৰু শৰাইঘাটত গৈ যি জালুকবাৰীৰ যে গুৰণীয়া আমি যি ঘূৰ্ণী দেখিছোঁ এই ঘূৰ্ণীকেইটাৰ নিচিনাকৈ সেই পথটো এটা এপাক মাৰিব মাৰি নেশ্যনেল হাইৱে সংযুক্ত হ'ব অৰ্থাৎ সেই ৰাস্তাকেইটাৰ পৰা ব্ৰহ্মপুত্ৰৰ বালিচৰৰ ফালে আহি এই ব্ৰীজকেইখনৰ ওপৰে বা তলেৰে আহি পাণ্ডু পৰ্টত পোনপটীয়াকৈ লগে লগে পাণ্ডু পৰ্টৰ পৰা অনা নিয়াৰ ব্যৱস্থাটো বৰ সহজ হ'ব আৰু আমাৰ শুক্ৰেশ্বৰৰ ওচৰত যি জেটী বনাই আছে ফ্লটিং জেটী ডিব্ৰুগড়টো বনাই আছে অসমত তেনেকুৱা ছয় সাতখন মান বনাই আছে নেকি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু এটা হ'ল কি পবিত্ৰ জেটটো বৰ ডাঙৰ বনাইছে আমাক ইমান ডাঙৰ এতিয়া লাগে নে লাগে সেইটোহে প্ৰশ্ন উঠিব মানে ইনফ্ৰাষ্ট্ৰাকচাৰটো বনাই লৈছে আৰু দ্বিতীয়টো হৈছে কি যে পবিত্ৰ মাৰ্গেটা ডাঙৰীয়া যিটো দিলে ডিপাৰ্টমেণ্ট সেইটো কিন্তু ৰিয়েল ভেৰি ইণ্টাৰেষ্টিং গ্লেমাৰাচ ভেৰি গ্লেমাৰাছ আৰু সেয়া নহয় যে এতিয়া যিটো আমাৰ ডাঙৰীয়াক ক'লে যে টেক্সটাইলৰ ক্ষেত্ৰত অসমৰ যিটো আমাৰ মানে ইম্পৰ্টেঞ্চ মানে আমিতো জেনেৰেলি গামোচাটো এটা বিৰাট মানে গোটেই ভাৰতবৰ্ষত বা বিশ্বতো এতিয়া গামোচাটো প্ৰচলিত হৈছে আৰু আমি যদি আমাৰ টেক্সটাইলটো এতিয়া ইণ্টাৰনেশ্যনেল কৰিব পাৰোঁ আমাৰ মুগা যদি ইণ্টাৰনেশ্যনেল হয় আমাৰ চিল্ক যদি ইণ্টাৰনেশ্যনেল হয় ত' মই ভাবোঁ যে এটলিষ্ট আমাৰ পবিত্ৰ মাৰ্গেৰে ডাঙৰ এইখিনি কৰিব পাৰিব আৰু অকল আমাৰ আমি অসম বুলিয়ে আমি সামৰি নাথাকি বহুত আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যকেইখনৰ আমাৰ নিজৰ সকলোৰে ডিষ্টিংটিভ টেক্সটাইল আমাৰ নিজৰ বস্ত্ৰশিল্প আছে সেইখিনি কৰিব আৰু মাজত এটা কথা কৈ ল ইয়াতে কেইদিনমান আগতে আপ এণ্ড ডাউন হৈ আছিল বহুত আপচ এণ্ড ডাউন মন্ত্ৰী কোনো নহয় এতিয়া বিত্তমন্ত্ৰী হৈ যাব বোলে মানে বিহাৰৰ পৰা আমাৰ নীতিশ কুমাৰ কোনোবা মোক এইবিলাক একোৱেই নাই দেখিছে নাই অল মিনিষ্টাৰ সেইকাৰণে এই যে আগতে কংগ্ৰেছৰ আমাৰ মুখপাত্ৰসকলে বা বেলেগ বেলেগ দলৰ মুখপাত্ৰসকলে কৈ গৈছিল যে চৰকাৰ পঢ়ি যাব চৰকাৰ নহব তেওঁলোকে ইমান এটা চিট লৈ ল'ব ফাইনেন্স মিনিষ্টাৰ্টিজলিভৰ কৰিব চৰকাৰ কেনেকৈ পৰিচালনা কৰে প্ৰধানমন্ত্ৰীৰ দক্ষতা দলৰ দক্ষতা মই আৰ পি শৰ্মা ডাঙৰীয়াৰ সৈতে সংযুক্ত হৈছো শৰ্মা ডাঙৰীয়া ডক্তৰৰ বিতৰণে আৰম্ভ কৰোঁ নাই মিনিষ্ট্ৰিতো আগৰ যি আছিলে অ'ল্ড ৱাইন নিউ বটল হৈছে ঠিকে আছে কিন্তু সোনোৱাল ডাঙৰে হাতৰ পৰা আয়ুস যোৱাটো আয়ুষত ক'ব গ'লে পাঁচটা ডিপাৰ্টমেণ্ট থাকে য'ত আপোনাৰ আমাৰ উত্তৰ পূৰ্বাঞ্চল কাৰণে ৰাতি দৰকাৰ वाटर रिसोर्स कोइ शिपिंग मिनिस्ट्री कोइ आयुष बेस डिपार्टमेन्ट দরকার আমাৰ ডোনার দরকার অয়েল দরকার রেলওয়ে দরকার আৰু ফৰেষ্ট এনৱায়রনমেন্ট এই পাঁচটা আমাৰ মিনিস্ট্ৰী খুব দরকার নৰ্থ ইষ্ট গায়েনে আমাৰ ইয়াত তেল প্ৰডাকচন হয় ৰেলৰ সলাসল আছে ইম্পৰটেন্ট ডিপাৰ্টমেণ্ট আয়ুষেতে বহুত মেডিসিনাল প্লান্ট সলাতি আছে বহুত কি নি পোৱা যায় আৰু අපনাৰ ফৰেষ্ট এনৱায়রনমেন্ট গায়েনে অত্যন্ত দরকার আমাৰ ইমা ডংৰ দুই তিনিটা নেশ্যনেল পাৰ্কে আছে এইবিলাক দিব লাগিছিলে য'ত উপযুক্তই আৰু ডোনা মিস্ত্ৰী বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ পৰাই দিব লাগে কিয়ভাৱে প্ৰাইম মিনিষ্টাৰ যে ডোনা মিস্ত্ৰী আদিৰে কাম নহয় বা বাহিৰৰ মানুহে কৰিব কিন্তু ইয়াৰে মানুহ ইয়াৰে ছিচুৱেশ্যনটো বুজি পাব তাত মোৰ অবজেকশ্যন আছে আদাৰৱাইজ আৰু এটা কথা মই কৈ দিওঁ আজি অল্ডেষ্ট চিনিয়ৰ মষ্ট বি জে পি আৰ এছ এ মানুহ এজেণ্ট ইলেক্টেড হৈ গৈ গৈছিলে আপোনাৰ শিলচৰৰ পৰা পদ্ম শুক্ল বৈদ্য হা শ্বিল কাষ্টো হয় তেওঁক মিনিষ্ট্ৰি দিয়াটো অতি দৰকাৰ আছিলে কিন্তু তেওঁক মিনিষ্ট্ৰীৰ পৰা বঞ্চিত কৰা হ'ল তেওঁ এক্সপেৰিয়েঞ্চটো আছিলে ফৰেষ্ট মিনিষ্টাৰ আছিলে এক্সাইজ মিনিষ্টাৰ আছিলে নাইণ্টি ওৱান পৰা এম এল এ হৈ আহিছে তেওঁ কিয় দিয়া নাই এইটো পুৰণা যিবিলাক চিনিয়ৰ বিজেপি কৰ্মী আছে বা লিডাৰ্ছ আছে তেওঁলোকে এটা হতাকাজনক কিয় মোদী ডাঙৰীয়া বাজপেয়ী যিয়ে নহয় আৰু বা বাজপেয়ীৰ কেৰেকে তেখেত ল'বই নোৱাৰিম কিন্তু এটা কথা দোনাৰৰ ক্ষেত্ৰত আপুনি এটা আপত্তি কৰিছে কিন্তু ধোনাৰত কেবিনেট মন্ত্ৰী এজন দিছে এইটো বৰ ভাল লগা খবৰ আপোনালোকৰ ইউ পি এ চৰকাৰ থকাৰ দিন পৱন সিং নেটৰীয়া মানে আৰম্ভ কৰিছিল তাৰপিছত জিতেন্দ্ৰ সিং ডাঙৰীয়াকো এম অই এছ ইণ্ডিপেণ্ডেণ্ট কৰিলে অলপ দিনৰ পৰা গুৰুত্বহীন হৈ পৰি আনকি ফাণ্ডিং পেটাৰ্ণটো বিজেপি চৰকাৰে সলনি কৰিছিল গতিকে ডনাৰ এক হ'ল ৰাজনৈতিকভাৱে গুৰুত্ব কম দিছিল দ্বিতীয় কথাটো হ'ল যে ফাণ্ডিং ইয়াৰ ফাণ্ডিঙৰ পেটাৰ্ণটো সলনি হৈছিল আৰু আমাৰতো অসমৰ স্পেচিয়েল ফাণ্ডিং পেটাৰ্ণ নাইণ্টি টেন নব্বৈ আৰু দহ শতাংশ অনুপাতত যি ফাণ্ডিঙৰ ব্যৱস্থা আছিল সেইটো সলনি হৈছিল গতিকে দেখা যাওক আমাৰ মন্ত্ৰীসকলে কি কৰে আমাৰতো কেইবাটাও দাবী আছে আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকে বেছি বুজি পালে হয় সেইটো এটা যুক্তি আছে কিন্তু এটা কথা হয় যে বাহিৰৰ এজন দিয়া মানে আমাৰ কাৰণে কাম নকৰিব তেনেকুৱা হ'ব নালাগে আমি প্ৰতিজন বাহিৰৰ মানুহকে উত্তৰ পূৰ্বাঞ্চলৰ বিৰোধী বুলি ভাবি লোৱাটো প্ৰথম দিনটোতে উচিত নহ'ব জ্যোতিৰাদিত্য সিন্ধিয়াও এজন বৰ ডাইনিক দীঘলীয়া অভিজ্ঞতা মই এইটো ক'ব বিচাৰিছো যে আজি যিটো বিতৰণ হ'ল মই সকলোকে ধন্যবাদ জনাইছো তেওঁলোকক কৃতজ্ঞতা মানে অভিনন্দন জনাইছোঁ আমাৰ বিশেষকৈ দুগৰাকী মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু পবিত্ৰ মহক্ষেত্ৰা ডাঙৰীয়া বিশেষকৈ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কেবিনেট মন্ত্ৰী হিচাপে বন্দৰ জাহাজ জল পৰিবহণ বিভাগ দুটা পাইছে তেখেতৰ দিনত যোৱা বছৰ দুহেজাৰ ঊনৈছৰ পৰা দুহেজাৰ চৌব্বিছলৈ তেখেতে যি বন্দৰ জাহাজ আৰু জল পৰিবহণ মন্ত্ৰী আছিল এটা উল্লেখযোগ্য কাম কৰিছিল সেইটো হ'ল যে বিশ্বৰ আটাইতকৈ দীঘলীয়া যিটো নদী ক্ৰোজ এম ভি গংগাবিলাস গংগাৰ গংগা নদীৰ পৰা বাংলাদেশ হৈ একদম ব্ৰহ্মপুত্ৰলৈ এই যিটো তেওঁ আৰম্ভ কৰিছিল মোৰ বোধেৰে তেনেকুৱা ধৰণৰ নতুন চিন্তা চৰ্চাৰ মাজেৰে মই ভাবোঁ যে অসমক এটা নতুন চিনাকি কৰা দিব পাৰিব তেখেতৰ এই বিভাগৰ মাধ্যমেৰে আৰু এটা ডাঙৰ কথা যে আপোনালোকে অলৰেডি আলোচনা ইয়াত হৈছে যে যিটো বন্দৰৰ বন্দৰ বনোৱা হৈছে আমিন গাঁৱ বনোৱা হৈছে বা ডিব্ৰুগড় বনোৱা হৈছে এই বন্দৰবিলাকৰ মাধ্যমেৰে আমি বাংলাদেশৰ লগত যোগাযোগ কৰিব পাৰোঁ আমাৰ এইটো আটাইতকৈ ডাঙৰ সফলতা হ'ব ধৰ আমি অলপমান সৰু পৰিসৰ কথা পাতি আছো সৰ্বানন্দ সোণোৱালৰ দপ্তৰৰ পৰা দুটা ডাঙৰ ঘটনা হ'বলৈ গৈ আছে এটা হ'ল ইৰানৰ চাবাহাৰ পোৰ্টটো ইলেকশ্যনৰ মাজত প্ৰধানমন্ত্ৰী মোদী ডাঙৰে সৰ্বানন্দ সোণোৱালক চাবাহাৰ পোৰ্টটো কমিশ্যন কৰাৰ লগে লগে আমাৰ পাকিস্তানৰ মাজেদি ট্ৰেন্সপৰ্টেশ্যনৰ গোটেই বিষয়টোৰ পৰা আমি মুক্তি পালো আৰু সি ভাৰতৰ ইকনমিত মেজৰ কণ্ট্ৰিব দ্বিতীয় কথাটো হ'ল তামিলনাডুৰ কাষত যিটো চৰকাৰে চল্লিছ কোটি টকা বা মানে চল্লিছ হাজাৰ কোটি টকা খৰচ কৰি পৰ্ট বনাইছে সি জি ডি বি টে ইম্পেক্ট কৰি সৰ্বানন্দ সোণোৱালৰ দিনত আৰু এটা কাম হয় আমি অসম উত্তৰ পূৰ্বাঞ্চলৰ মানুহে জাহাজৰ খবৰ ইমান নাৰাখোঁ আধা বেপাৰীকটো সকলো জাহাজৰ খবৰ নালাগে কিন্তু কালাডান মাল্টিমডেল ৰিভাৰ প্ৰজেক্টটো সেইটো আকৌ কংগ্ৰেছৰ দিনত আৰম্ভ হৈছিল ইউ পি এ চৰকাৰৰ দিনত কিন্তু সেইটোক এটা ছেভ কৰিলে সৰ্বানন্দ সোণোৱালে যিটো আমাৰ মিজোৰামলৈ নদীৰে সাগৰৰ পৰা সহজ হয় গতিকে ডাঙৰ ডাঙৰ কাম কেইটামান আছে মৰিচাপত চাবাহাৰ পৰ্ট গেম চেঞ্জিং আপোনালোকে এইটো কথা জানে যে অলপতে খুব দুৰ্দিনতো সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক পঠাই দিছিল ৰাছিয়ালৈ ৰাছিয়াটো আমাৰ তেল অনা নিয়া কৰিবৰ কাৰণে আচলতে আমাৰ খুব ডাঙৰ প'ৰ্ট লগা হৈছে

দপ্তৰ বিতৰণ হ'ল আমি সকলোকে উষ্ম অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আমি অসমবাসী জনগণে তেওঁলোকৰ ওপৰত যথেষ্টখিনি আশাবাদী যে অসমৰ জনগণৰ আশা আকাংক্ষাত বাস্তৱায়ত ৰূপায়িত কৰাৰ কাৰণে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন তিনি দশমিক শূন্য এই চৰকাৰখনে বলিষ্ঠভাৱে পদক্ষেপ ল'ব কিন্তু যিহেতু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দপ্তৰলৈ কিছু আলোচনা হৈ আছিল আজি যদি তেখেতে বা তেখেতৰ কোনো বিশ্বস্ত সহযোগী এই কথাখিনি শুনি আছে তেখেতে নিশ্চিতভাৱে সৰ্বানন্দ সোণোৱালদেৱক জনাব যে দুই হাজাৰ বাইছ চনৰ বাজেট ভাষণত অসম চৰকাৰে এষাৰ কথা কৈছিল যে সৰু সৰু জাহাজ নদীত নদীত কিছুমান জাহাজ বন্দৰ বনাব আৰু ব্ৰহ্মপুত্ৰ নদীত কেইবাখনো প্ৰকল্প তেনেকুৱাকে ঘোষণা কৰিছিল আৰু কেন্দ্ৰীয় চৰকাৰৰ পুঁজিৰ জৰিয়তে সেইখিনিৰ কথা তেওঁলোকে কৈছিল কিন্তু আজিৰ দিনতো কেৱল যোগীৰ ঘোপা বাদ দি সৰু সৰু জাহাজ হেৰিৰ কথা কৈছিল ত' বাকী কোনো প্ৰকল্পৰ কাম আজিৰ দিনলৈকে আৰম্ভ হোৱা নাই বিগত তিনিটা আঢ়ৈটা বছৰ গ'ল ডিব্ৰুগড় এইটো প্ৰজেক্টত নাছিল তেজপুৰ কাম চলি আছিলো সৰু সৰু জাহাজ বন্দৰৰ কথা কৈছে যেনেকুৱাকে চেঙা সমষ্টিৰ বহৰিটো এখন জাহাজ আছিল সেই প্ৰকল্পটো আমি আজিৰ দিনলৈকে পোৱা নাই বাকী ড'নাৰ মিনিষ্ট্ৰীৰ কথা ইয়াতে হৈ আছিল ড'নাৰ মিনিষ্ট্ৰিটো আজি চাওক অসমতো এটা এক্ট ইষ্ট পলিচি ডিপাৰ্টমেণ্ট এটা আছে সেই ডিপাৰ্টমেণ্টৰ বিশেষ ভূমিকা আমি আজিৰ দিনলৈকে দেখি থকা নাই তেওঁলোকে কেৱল ৰোডমেপ বনাই আছোঁ আমি অমুকৰ লগত যোগাযোগ স্থাপন কৰি আছোঁ এইবিলাক কামৰ বাহিৰে বিশেষ একো নাই আৰু এইটো লোক ইউষ্ট পলিচিৰ আধাৰত এইটো এক্ট ইষ্ট পলিচি ডিপাৰ্টমেণ্টটো আছিল আজি ডোনার মিনিষ্ট্রিরও যদি আপনি কামকাজ চায় আমি নর্থ ইস্টে কি লাভান্বিত হয়েছি বা কি বিশেষ প্রকল্প পাই আস আমার চকুতাক বিশেষ ধরনের উল্লেখযোগ্য প্রকল্প কিন্তু মই দেখা না মানে বিধানসভা আসুক তথ্যপাতি সময় ঘাটি থাক আশা করি যে ডোনার মিনিষ্ট্রি তো যেহেতু কেবিট মন্ত্রীর দিছে

যিটো বাজেটৰ পাই সেইটো ডনাৰে খৰচ কৰে কিন্তু আগতে ড'নাৰ আছিল যে তেওঁ ইমান টকা পাবই উত্তৰ পূৰ্বাঞ্চলক ক্ষীপ্ৰ উন্নয়নৰ কাৰণে ইমান টকা দিব লাগিব কিন্তু এইটো কথা ঠিক যে ডনাৰ গুৰুত্বহীন কৰিলে আৰু ডনাৰ গুৰুত্বহীন কৰাৰ প্ৰক্ৰিয়াটো আকৌ এটা সকলোৰে মনত আছে চাগৈ পৱন সিং ঘাটোৱাৰ ডাঙৰ এক ডনাৰ মন্ত্ৰালয়ে দিওঁতে এম অ' এছ ইণ্ডিপেণ্ডেণ্ট চাৰ্জ দিছিলে এটা সময়ছোৱাৰ পৰা আৰম্ভ হৈছিল কিন্তু এতিয়া কেবিনেট দিছে এটা কথা হ'ল যে আমাকতো আমি দাবী কৰি থাকিব লাগিব যে দহ শতাংশ ডনাৰ ডিপাৰ্টমেণ্ট কৰিব লাগে নাইণ্টি টেন ফাণ্ডিং পেটাৰ্ণ আকৌ ভূটাই আনিব লাগে স্পেচিয়েল ফাণ্ডিং পেটাৰ্ণ উভটাই আনিব লাগে একজেক্টলি গতিকে এইখিনিতো আমি দাবী নকৰিলে বিজেপি চৰকাৰে নিবিচাৰিলেতো নিদিব অসমবাসীৰ পৰা এই কথাটো দাবী উখাপন কৰিব লাগিব আমাৰ দুজন মন্ত্ৰী আছে এতিয়া তেওঁলোকেও কথাটো পাতিব লাগিব কিন্তু দুয়োজনে এক বিদেশত বৰ মানে গুৰুত্বপূৰ্ণ দুটা দপ্তৰ পাইছে সেইটো মানে ভাল লগা কথা বিদিশা নাই উদাঙৰণী হয় এইখন নতুন যি মন্ত্ৰীসভা গঠন হৈছে তাৰ কাৰণে আমি ডেফিনেটলি খুব হেপ্পী হৈছোঁ আৰু আমাৰ অসমৰ পৰা যিহেতু দুজনকৈ আমি মন্ত্ৰী পাইছোঁ পবিত্ৰ মাৰ্ঘেৰিতা ডাঙৰীয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আগতেও আমি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে পাইছিলোঁ গতিকে তেওঁলোকলৈ আমি আশাও কৰিম লগতে অনুৰোধো কৰিম যাতে অসমৰ যিবোৰ কাম বাকী আছিল সেই কামবোৰ হ'ব লাগে আৰু যিটো আমাৰ এম পি এল ডি ফাণ্ড আছিলে ডিব্ৰুগড়ত সেইটো ইউজ ওৱান আছিলে মিন মেম্বাৰ্চ অফ পাৰ্লিয়ামেণ্ট লোকেল এৰিয়া ডেভলপমেণ্ট অফ স্কীম যিটো আছিলে সেইটো ডিব্ৰুগড়ত একেবাৰে ইউজেই নহ'ল গতিকে সেই কথাবিলাকো থাকে ইনলেণ্ড লিভাৰ যেটো ট্রান্সপোর্টেশন হে হেটো এটা ক্রুশিয়াল হয় অসমৰ কাৰণে সেই কথাবোৰ ইমা হে কথাবোৰত কিমান ধৰণে ধ্যান দিব বা কিমানখিনি কাম আগবাহিব হেটো ডেফিনেটলি আমি সাম আৰু স্পেশালি পবিত্র মার্গারিটা ডাঙৰিয়াক মোৰ সম্ভৱত বস্ত্ৰ এটা কিবা এনেকুৱা টেক্সটাইল আৰু এটা আমাৰ অসমৰ যেহেতু গ'ল্ডেন থ্ৰেড বুলি কোৱা হয় আমাৰ যি মুগা শিল্পৰ কথা কোৱা হয় কিন্তু আমি শুনিবলৈ পাইছোঁ বা মাজে মাজে আমি নিউজতো এইটো খবৰ পাওঁ যে আমি ৰিচেণ্টলি আমি উত্তৰাখণ্ডৰ ফালে ক'ৰবাত মুগাৰ নতুনকৈ আকৌ এটা কাম কৰাৰ কথা চলিছে যিহেতু অসগা শিল্প অসমৰ এটা বিখ্যাত বস্ত্ৰ শিল্প আৰু যিহেতু অসমতে ইয়াৰ উৎপাদন আছিল গতিকে আমি নিবিচাৰোঁ যে কোনোবা মন্ত্ৰী বা কোনোবা মন্ত্ৰীৰ পত্নীয়ে গৈ পেলাই আকৌ ইয়াৰ পৰা নি পেলাই মুগা শিল্পটো ক'ৰবাত নি পেলাই এনেধৰণে আকৌ মুগা শিল্পটো ইয়াৰ পৰা লৈ যাওক কাৰণ অসমৰ কিছুমান পাৰ্টিকুলাৰ বস্তু আছে যিবোৰক লৈ আমি খুব আশা কৰোঁ আৰু আমি ইয়াতে আমাৰ ইয়াত ডেভেলপমেণ্ট নহয় মুগাৰ ক্ষেত্ৰত হয়তো আপুনি হয়তো এৱেৰ নহয় কাৰণে আপুনি গম নাপায় চাগৈ এনেকুৱা হ'ব পাৰে মানে আজিৰ পৰা বিশ বছৰমান আগতে চাইনাই মুগা আৰম্ভ কৰিলে মুগা পালন কৰিব আৰম্ভ কৰিলে আৰু আজি বিশ বছৰমানৰ পৰা বিশ পঁচিছ বছৰ মানৰ পৰা হয় আপোনাৰ কাৰণে মই ইনফৰ্মেশ্যনৰ কাৰণে দিছো এইটো অকল আপোনাৰ কাৰণে দিয়া নাই অসমবাসীয়েও জনাতো দৰকাৰী মোৰ বুদ্ধাইৰে বিশ বছৰমানৰ আগতে চাইনাই মুগা উৎপাদন কৰিবলৈ আৰম্ভ কৰিলে চাইনাই মুগাবোৰ বাংগালোৰলৈ পঠায় আৰু বাংগালোৰৰ পৰা অসমলৈ আনে আমাৰ এটা দুৰ্ভাগ্যজনক পৰিস্থিতিত আমি আছো মুগা খণ্ডটো যে আমি মুগা যি সূতা অসমত উৎপাদন কৰোঁ আমাৰ মাত্ৰ তিনিটামান পকেটত এতিয়া মুগা সূতা উৎপাদন হয় তাৰ ভিতৰত বকুৰ ওচৰৰ পাজৰে অতি নাম মাত্ৰ ঢ ঢকুৱাখানাকে ধৰি উত্তৰ উত্তৰ অসমত অকণমান বেছি আৰু শিৱসাগৰকে ধৰি উজনি অসমত তাৰ মধ্যম পৰ্যায়ৰ আমি মাত্ৰ তিনিটা পকেটত মুগা উৎপাদন কৰিব পাৰোঁ কিন্তু আটাইতকৈ বিপদজনক কথাটো হ'ল সেইখিনি মুগা আৰু যিমান বজাৰত পাট মুগাৰ কাপোৰ বিক্ৰী হয় তাৰ দহ শতাংশতকৈও কম কিন্তু নব্বৈ শতাংশতো আৰু বাকী মুগা কাপোৰ হৈ আছে সেইখিনি হৈ আছে চীনৰ পৰা অহা মুগা বাংগালোৰ হৈ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ কথা হ'ব যে আমাৰ ক্লাইমেট চেঞ্জ জয়লবায়ু পৰিৱৰ্তনৰ ফলত আমাৰ সাংঘাটিকতাৰ প্ৰভাৱ পৰিছে আমি চেষ্টা কৰিলেও বহু ঠাইত মুগা খেতি কৰিব নোৱাৰা হৈছে আৰু মুগা মৰি গৈছে তাৰ ভিতৰত চাহ বাগানত ঔষধ দিয়াৰ কথাটো এটা প্ৰশ্ন আহিছে এই সুযোগ লৈ উত্তৰাখণ্ডে মুগা মানে চুমনি পাতি মুগা পুহিবলৈ আৰম্ভ কৰিছে তেওঁলোকে আচলতে মুগা কাপোৰ বোবলৈ বা বেচিবলৈ আৰম্ভ কৰা নাই কিন্তু তেওঁলোকে মুগা পুহি সূতা উৎপাদন কৰাৰ পাছততো তেওঁলোকে কাপোৰ মুনি বেচিব সেইটো এটা গুৰুত্বপূৰ্ণ কথা গতিকে অসমীয়া মানুহে এইটো কথা চাব লাগিব ক্লাইমেট চেঞ্জেছৰ চেলেঞ্জ পেষ্টিচাইড ইউজেজৰ চেনেল চেলেঞ্জ আমাৰ মুগা চুমনিসমূহ নাইকিয়া হৈ যোৱাৰ প্ৰত্যাহান আৰু আমি এইবোৰ কাম কৰি খাবলৈ নিবিচৰাৰ প্ৰত্যাহ্বান এই সকলোকেইটাই চৰকাৰে কেতিয়াবা ইচ্ছা কৰিলেও কংগ্ৰেছ চৰকাৰ হওক বা বিজেপি চৰকাৰ হওক মুগাৰ ক্ষেত্ৰত কাম কৰিব নোৱাৰিব পাৰে কিন্তু এটা কথা হ'ল যে আমি তাৰ এটা ভাবিব লাগিব কেৱল মাত্ৰ বেলেগক গালি পাৰি থাকিলে ৰাজনৈতিক কাৰণত এই কামটো সফল নহ'ব পাৰে মই নিজে ব্যক্তিগতভাৱে ভাবোঁ যে অসমীয়াৰ হাতৰ পৰা পাট মুগাৰ উদ্যোগটো যাবলৈ বেছি সময় নালাগিব কাৰণ সূতাৰ উৎপাদনে দ্বিতীয় গুৰুত্বপূৰ্ণ কথা হ'ল যে মাট মুগা অকল উত্তৰাখণ্ডতেই নহয় অৰিজিনেলি আমি শুনিছিলোঁ যে উত্তৰ অসম আৰু শুৱালকুছিত হয় এতিয়া আমি নগাঁৱৰ কামপুৰৰ কচোৱাত আৰু ধুবুৰীৰ ওচৰতো আমি পাট মুগাৰ কিছু বোৱা আৰম্ভ কৰিবলৈ নতুন ক্লাষ্টাৰ হৈছে আৰু তেনেকৈ নতুন যে আপোনাৰ ধৰক আমাৰ যিটো আমাৰ ইয়াত যিহেতু মুগাটো আছে আৰু তেখেতে এটা দপ্তৰ পাইছে গতিকে মই বিচাৰিছো যে ইয়াত মুগাটো আৰু কেনেকে ক'ব পাৰি আমাৰ ইয়াত চাইণ্টিফিক ৱেত কেনেকে আৰু বা ইয়াত ডেভেলপ কৰিব পাৰি সেই বস্তুটোত ইম্পৰ্টেঞ্চ মই এবাৰ কৈছো ইউ পি এ চৰকাৰ যেতিয়া হৈছিল আপোনালোকৰ চৰকাৰৰ দিনত নৰ্থ ইষ্টত অসমত তিনিটা মুগা ক্লাষ্টাৰ ডেভেলপ কৰিছিল আৰু তিনিটা ক্লাষ্টাৰ কৰি সাংঘাটিক ফাণ্ডিং কৰিলে

ৰাজীৱ গান্ধী টাইমৰ পৰা টাইমৰ পৰা আহি আছিলে আৰু সেই সময়ত ইনভেষ্টমেণ্ট কৰিছে কিন্তু অসমৰ যিটো জলবায়ু পৰিৱৰ্তন আপুনি কোৱাৰ দৰে যিটো জলবায়ু পৰিৱৰ্তন হোৱাৰ কাৰণে আৰু অতিমাত্ৰা পেষ্টিচাইড অসমত ব্যৱহাৰ কৰাৰ কাৰণে কি হৈছে অসমত এই যিটো গ্ৰথ ৰেট যিটো এই ইনচেক্টৰ গ্ৰোথ ৰেটটো কমি গৈছে যাৰ কাৰণে কি হৈছে সমস্যা খাৰা হৈছে আৰু এই সমস্যাটো আচলতে এনেকৈ সমাধান কৰিব নোৱাৰি আপুনি শুদ্ধ কথা কৈছে যে চাইনাৰ লগতে কম্বোডিয়াটো কম্বোডিয়াটো অলৰেডি মুগাৰ মানে তাতে পালন কৰিবলৈ আৰম্ভ কৰিছে ক্লাইমেটটো ফেভাৰেব উত্তৰাখণ্ডত য়েছ কিন্তু মই এটা কথা কৈছোঁ যে উত্তৰ পূৰ্বাঞ্চলৰ যিটো আপোনাৰ বস্ত্ৰ নিৰ্মাণ আপুনি বড়োৰ যিটো কাপোৰ যেনেকৈ মিজোৰামৰ মিজোৰ যিটো টেক্সটাইল নগালেণ্ডৰ নগা টেক্সটাইল ই টেক্সটাইলটো নেশ্যনেল লেভেলত জি আই টেক আছে কিন্তু নেশ্যনেল লেভেলত ইণ্টাৰনেচনেল লেভেলত এই বস্ত্ৰটো যি পৰিমাণে যাব লাগিছিল নৰ্থ ইষ্টক প্ৰেজেণ্ট কৰিব লাগিছিল সেই পৰিমাণে আজিলৈকে হোৱা দেখা নাই জি আই টেকতে ৰখি আছে গতিকে সেইটোৰ ওপৰত কাম কৰিব লাগে নেক্সট কথা হ'ল যে মই কৈছোঁ যে সৰ্বানন্দ সোণোৱালৰ কথা ক'বলৈ গৈছে যিটো আয়ুসমণ্টাল বহুতে ভাবিব পাৰে এইটো বহুত এটা সৰু মন্ত্ৰী মিনিষ্ট্ৰি নহয় এই মিনিষ্ট্ৰিটোত নৰ্থ ইষ্টৰ আটাইতকৈ বেছি স্ক'প আছে কাৰণ যিখিনি মেডিচিনেল প্লেন হয় নৰ্থ ইষ্টৰ সেইখিনি ৱৰ্ল্ডৰ ৱৰ্ল্ডত কি হৈছে ৱৰ্ল্ডৰ ওৱান থাউজেণ্ড স্পেচিছৰ মেইন স্পেচিছৰ ছিক্স হাণ্ড্ৰেড স্পেচিছ নৰ্থ ইষ্টত পায় গতিকে ইয়াতে কি হৈছে আমি ৱৰ্ল্ড লেভেলত আমাৰ যিখিনি মেডিচিনেল হাফ মেডিচিনেল প্লেণ্টেশ্যন সেইখিনি আমি ৱৰ্ল্ড লেভেললৈ লৈ যোৱা এটা সুবিধা পাওঁ গতিকে এই সুবিধাখিনি এই মিনিষ্ট্ৰিটোৰ পৰা হেৰুৱাইছে আৰু জাহাজ আৰু যিটো মণ্ডৰ দপ্তৰৰ মন্ত্ৰী কথা কৈছে এইটো ইণ্টাৰনেশ্যনেল লেভেলত তেখেত এটা এক্সট্ৰা অৰ্ডিৰে যাব কিন্তু তাতো এটা কথা আছে মই আজি ক'ব লাগিব আপোনালোকে যিটো শ্ৰীলংকা ধাম্বনটো যিটো পৰ্ট ডেভলপ কৰিলে চাইনাই চাইনাই এইটো সময়ত ইণ্ডিয়া ক'ত বহি আছিলে আপোনাৰ নেক্সট কক' আইলেণ্ডত যিটো প'ৰ্ট ডেভেলপ কৰিলে ম্যানমাৰৰ কাষত যিটো ককো ককো আইলেণ্ড আছে তাত যিটো পৰ্ট ডেভেলপ কৰিলে তাত কি সেই সময়ত চৰকাৰ ক'ত বহি আছিলে বাংলাদেশ বাংলাদেশতো অলৰেডি শ্ৰীলংকাই এটা প'ৰ্ট ডেভলপ কৰিছে তাৰপিছত মই কওঁ চাইনাই চাইনাই কৈছে বাংলাদেশত আৰু আটাইতকৈ ডাঙৰ কথা হৈছে ছমালিয়া ছমালিয়া হৈছে গাল্ফ অফ এডেনত যদি গোটেই তেলবোৰ আহে ইউৰোপৰ লগত যোগাযোগ হয় তাত আমি এটা প'ৰ্ট ডেভলপ কৰিব পৰা নাই কিন্তু আমাৰ চাবা পৰ্টটো এইকাৰণেই দৰকাৰ হৈ গৈছে যে আমি এতিয়া ৰাছিয়াৰ লগত আমি তেলৰ হেৰি কৰিছোঁ কিন্তু এই চৰকাৰখনৰ সেইকেইটাও দায়িত্ব আছিলে কাৰণ আমাৰ ছাৰউণ্ডিং আজি চাওক সেইকাৰণে ডিপ্ল'মেচি মোদীয়ে এইবাৰ লৈ আনিছে সেইকাৰণে লৈ আনিছে যে এই আমাৰ ওচৰ ৰাজ্য বাংলাদেশ আমাৰ মালদ্বীপ আমাৰ চিছিলি চিছিলিটো পৰ্ট ডেভলপ কৰিছে একচুৱেলি চিছিলি কথা কৈছোঁ চিছিলি আপোনাৰ ইণ্ডিয়ান ওচৰত এটা সৰু আইলেণ্ড কিন্তু চিছিলি যিটো ষ্ট্ৰেটেজিক গুৰুত্বপূৰ্ণ সেইটো ৱৰ্ল্ডত আটাইতকৈ বেছি কিন্তু আমি তাত প'ৰ্ট এটা ডেভেলপ কৰিব পৰা নাই কিন্তু এতিয়া চাওক আপুনি কৈছে ইণ্ডিয়ে ৱাটাৰ ডেভেলপ হ'ব আজিলৈকে আমাৰ ইয়াত কলিকতাৰ পৰা কিমান বস্তু জাহাজে আনিছে আপোনাক এটা কথা কওঁ জাহাজে যেতিয়া বস্তু আনে তাৰ কষ্টিং ৰেলৱে বা ৰোড চ'ডতকৈ বহুত কম

বাংলাদেশ এতিয়াও কি হৈছে চাইনাৰ ইনফ্লুৱেঞ্চত গৈ আছে বাংলাদেশত যিমান পৰ্ট আপুনি এতিয়া সুন্দৰবন হৈ সুন্দৰবনৰ তলেদি আমাৰ নাওখন এইখন আহিবলৈ হয় এতিয়া সুন্দৰবনৰ আমি বিহাৰৰ পৰা তাৰে বৈদেশিক পৰিক্ৰমা মন্ত্ৰী আৰু অন্যান্য মন্ত্ৰীসকলৰ সৈতে আমাৰ বৈঠক হৈছিল আৰু বাংলাদেশৰ যিটো সমসাময়িক যিটো ৰাজনৈতিক বাতাবৰণ সেই বাতাবৰণটো অত্যন্তভাৱে ভাৰত বিদ্বেষী আৰু তাৰে বিশেষভাৱে আপোনাৰ আৱামী লীগৰ চৰকাৰ বা তেওঁলোকৰ সমৰ্থকসকল ভাৰতৰ পক্ষে মানুহ যদিও আপোনাৰ হেৰি খালেদা জিয়াৰ চৰি খালেদা জিয়াৰ মানুহখিনি অৰ্থাৎ হেৰি বি এন পি বি এন বি এন পিৰ মানুহখিনি অত্যন্ত ভাৰতবৃত হৈছে এই ক্ষেত্ৰত এইবাৰৰ নিৰ্বাচনটো এইবাৰৰ নিৰ্বাচনত দেখা দেখা গ'ল যে যদিও শ্বেখ হাছিনাক ক্ষমতাত আহিছে অহাবাৰলৈ কিন্তু নহ'ব ত' ভাৰতে এই ক্ষেত্ৰত তেওঁলোকৰ ডিপ্ল'মেচি তেওঁলোকৰ বৈদেশিক বিভিন্ন চাল যি কৰিব পাৰি কৰি তাতে বাংলাদেশত কিন্তু কাম কৰা প্ৰয়োজন আছে বাংলাদেশো যদি আমাৰ হাতৰ পৰা চাইনালৈ এনেকুৱাকে খহি যায় তেওঁলোকে চাইনাই বা জাপানে বিভিন্ন ডাঙৰ ডাঙৰ কোম্পানীবিলাকৰ জৰিয়তে তাৰে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভলপমেণ্টৰ কাৰণে যিখিনি কাম বাংলাদেশত ইনভেষ্ট কৰি আছে সেইটো মেট্ৰ'ৰে ইৰাণ পালো ইৰাক পালো আফগানিস্তান পালো ডাঙৰ বজাৰ এখন আমিও পাই আছো অপ্লিং মিষ্টিং কিন্তু কালাডান মাল্টিমডেল প্ৰজেক্টটো যদিও কংগ্ৰেছৰ দিনত সেই প্ৰজেক্টটো কৰা হৈছিল আৰু খুব ভাল প্ৰজেক্ট তাৰ পৰা আমি বেনিফিট ল'ব পৰা নাই সোণোৱাল ডাঙৰীয়াৰ দিনত সি এটা ছেপ পালে কিন্তু তাৰ পৰা আমি বেনিফিট ল'ব পৰা নাই শিলাদিত্য দেৱ ডাঙৰীয়া কৈছে কিন্তু আমি এক্সটাৰ্নে এফেয়াৰ্ছৰ পৰা আমি ঘৰেলো বিষয় লৈ আহিম এতিয়া কথাটো হ'ল কি চবকে চাথ চবকে বিকাশ যোনে মন্ত্ৰী হওক গোটেই ভাৰতবৰ্ষৰ উন্নয়ন কৰিব লাগিব মানে এটা দপ্তৰ পাইছে আৰু নিজৰ ৰাজ্যৰ উন্নয়ন কৰিব এতিয়া ফৰ এক্সাম এডুকেশ্যন মিনিষ্টাৰ তেওঁ কি এডুকেশ্যন কি ডেভেলপ কৰিব তেওঁৰ নে ৰাজ্যত তেওঁতো গোটেই ভাৰতবৰ্ষৰ কাৰণে পলিচি বনাব এটা ফৰ এক্সাম্পল আগতে পি কে ডাঙৰীয়া মন্ত্ৰী আছিলে অৰুণাচলৰ পৰা আমাৰ ষ্টিল মিনিষ্টাৰ আছিলে সন্তোষ মোহন দেৱ ডাঙৰীয়া আমাৰ বি কে হেন্ডিক মিনিষ্টাৰ তো তেওঁলোকৰ সময়তে কি তেওঁলোকে ৰাজ্যৰ কিবা কৰিব পাৰিছে জানো তে সেইটো কথা নহয় কথা হৈছে ষ্টিল মিনিষ্টাৰ যে খালি লৈ আহি যাব অসমত হা তাৰপিছত আপোনাৰ বি কে হেন্ড্রিক ডাঙৰীয়া আপোনাৰ মাইনছ মিনিষ্টাৰ আছিলে আমাৰ মাইন্সৰ কি আছে একো নাই তেনেকুৱা এইটো কোনো কথা নহয় কথা হৈছে চবকে চাথ চবকে বিকাশ সব মন্ত্ৰীয়ে চব ৰাজ্যতে কাম কৰিব লাগিব আৰু উন্নয়ন সেই প্ৰকাৰে হ'ব লাগিব এণ্ড ডেট ইজ দি বেচিছ ডেট ইজ দি মন্ত্ৰা অফ মোদী গভৰ্ণমেণ্ট সেইকাৰণে আজি আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেওঁৰ মন্ত্ৰী হৈছে তেওঁ শ্বিপিং লৈ পেলাই তেওঁ চাউথত কৰিব লাগে তাৰ মাজে মাজে অসমক কিমান বেনিফিট দিব পাৰে এটা সম্ভাৱনা এক কিলোগ্ৰাম গিলৈ গছৰ পাত তাত অমৰ আমি শুগুনীলতা অমৰলতা বুলি কওঁ ষোল্লশ টকাত বিক্ৰী হয় হয় সেইটোৱেই মানে বাঁহতলীত গৈ গছ জংঘলে চংঘলে গছজোপা আমাৰ চাৰ্টিফাইড ভাল পুলি এটা আনি লগাব লাগে নিজে নিজে হয় একো প্ৰতিপালো কৰিব নালাগে গতিকে ষোল্লশ টকা কেজিকে বিক্ৰী হয় আমাৰ আজি সকলোৱে জানো এল'ভেৰা বিক্ৰী হয় বিভিন্ন ধৰণৰ মেডিচিনেল প্লেণ্ট আছে যি মন্ত্ৰীয়ে নহওক আমাৰ কাৰণে আমাৰ পৰা কিনি আমাক এটা পৰিৱেশ কৰিব লাগে ভাল হয় আমি সকলোফালে বিপদত আছোঁ ন' আমি চৰ্চা কৰিম এটা চমু বিৰতিৰ পিছত আৰু আমি আৰ পি শৰ্মা ডাঙৰীয়াৰ ওচৰলৈ যাম আমি এই মুহূৰ্তত লৈছোঁ এটা চমু বাণিজ্যিক বিৰতি সেইটো বিষয়ে স্বাগতম জনাইছোঁ প্ৰাইম টিভলৈ চৰ্চা কৰি আছোঁ ৰাজনৈতিক প্ৰেক্ষাপট মন্ত্ৰী দপ্তৰ বিতৰণ উত্তৰ পূৰ্বাঞ্চলৰ আশা আৰু প্ৰত্যাশা আৰ পি শৰ্মা ডাঙৰীয়া ওচৰলৈ গৈছোঁ আশাটো প্ৰত্যাশা থাকিবই কিন্তু সতৰ্কতাৰে খোজ দিব লাগিব কিয়নো দীঘলীয়া সময়ৰ ইতিহাসে কয় যে আমি যিমান পাব লাগিছিল পোৱা নাই যিমান আদায় কৰিব লাগিছিল পৰা নাই যিমান আমাক দৰকাৰ হৈছিল সেইবোৰ আমি বঞ্চিত হৈ আছোঁ আৰ পি শৰ্মা ডাঙৰে নাই এশ পঞ্চল্লিছ কোটি জনসংখ্যাৰ দেশ চবকে ওলাব লাগিব লিমিটেড ৰিচৰ্চেছ আছে এইটো হয় কিন্তু এটা কথা মই বিশেষকৈ প্ৰমিত মাৰ্কেটীয়া ডাঙৰীয়া কাহিনী কৈছোঁ আমাৰ সৰু সৰু চুবুৰীয়া যিবিলাক ৰাষ্ট্ৰ আছে যেনে নেপাল ভূটান বাংলাদেশ আপোনাৰ কি ম্যানমাৰ শ্ৰীলংকা বা মৰিছাছ হওক এইবিলাক ৰাষ্ট্ৰ আমি সু সু সম্পৰ্কে যদি ৰাখিব নোৱাৰোঁ তেতিয়া আমাৰ ভৱিষ্যত অতি অন্ধকাৰ চাইনাই সেইটো সুযোগ লৈ যথেষ্ট কাম কৰিছে আৰু এইবিলাক ৰাষ্ট্ৰবিলাকে সৰু সৰু ৰাস্তা কি বিচাৰে দে আৰ হাংগৰী ষ্টেটছ তেওঁলোকক টকা লাগে ইনভেষ্টমেণ্ট লাগে আৰু চাইনা যি ধৰণে কৰি আছে সেইটো আমাৰ কাৰণে অত্যন্ত অখানিক সংকেত গতিকে আমি সেই পদক্ষেপ ল'ব লাগিব মাৰ্কেটে ডাঙৰীয়াই সু সম্পৰ্ক যাতে বাংলাদেশৰ হওক আজি বাংলাদেশ ইকনমী আমাক বহুত ক্ষেত্ৰত জি ডি পি বেছি বুলি কয় নেপালে জি ডি পি আমাৰ বেছি বুলি কয় পঢ়ি যাব সেইটো বিশেষ ধ্যান দিব লাগে এটা কথা ছেকেণ্ডলি আয়ুষ মন্ত্ৰীটো সৰ্বদাক দিয়াটো অত্যন্ত দৰকাৰ চে বা যিকোনো নৰ্থ ইষ্ট মন্ত্ৰীক দিয়া কথা ইয়াত আপোনাৰ বহুতখিনি অলৰেদি আমাৰ ৰাজীৱ দাবক অনু ক'লে বহুতখিনি মেডিচিন প্লান্ট আছে বহুত বাকী আছে টেন পাৰ্চেণ্ট হোৱা নাই এইটো গুৰুত্বপূৰ্ণ আৰু আমি এই মাধ্যমেৰে আমি ইকনমিটো অসমৰ ইকনমি নৰ্থ ইষ্ট ইকনমিটো পাৰো থাৰ্ডেষ্ট ভাল কৰিব পাৰি টুৰিজিম নিশ্চয় পূৰ্বত আপোনাৰ হা হা মাইনৰিটি এফায়াৰ্ছ ডিপাৰ্টমেণ্ট ভাল মিনিষ্টাৰ য়েছ ছ য়েছ শুনক সা ধৰণৰ টুৰিজিম চল ইয়াত ইক' টুৰিজিম আছে ৱাটাৰ টুৰিজিম আছে টি টুৰিজিম আছে টিম্বু টুৰিজিম আছে মেডিচিন প্লান টুৰিজিম আছে তাৰপৰা ৰিলিজিয়াছ টুৰিজিম আছে আজি আমাৰ ছেকেণ্ড বিগেষ্ট বৌদ্ধ মঠ নৰ্থ ইষ্ট আছে ছেকেণ্ড কি মই কাশ্মীৰত গুলমাৰ্গ আৰু চোনামাৰ্গো দেখিছোঁ টাৱাং মেচুকা হালং গ'লে নহয় ইভিন আনিনি গ'লে কাশ্মীৰ পাহৰি যাওঁ মানুহে এইবিলাক আমি ডেভেলপ কৰিব পৰা নাই গতিকে সাত সাতটা ষ্টেটে মিলি বা আঠটা ষ্টেট মিলি আমি কৰ্ডিনেটেড এফৰ্ড কৰি ইয়াতে টুৰিজিম ডেভেলপ কৰা খুব দৰকাৰ ইয়াত প্ৰায় দহ পোন্ধৰ লাখ নিবনুৱা সংস্থাপন হ'ব পাৰে এতিয়া বহুদিনৰ পৰা দাবী উখাপন হৈ আছে যে অৰুণাচল কেন্দ্ৰিক এটা বুদ্ধ চাৰ্কিট কৰিব লাগে য'ত বুদ্ধিষ্ট মানুহবোৰ পৃথিৱীৰ বিভিন্ন দেশৰ পৰা আহিব লাগে আমি বুদ্ধ চাৰ্কিট হিচাপে কৰা নাই কৰা নাই হিমালয় লাগে সেইটো কৰা নাই সময় দিয়ক আধা মিনিট শুনক ইয়াত ৰিলিজিষ্ট অকল বুদ্ধিষ্টেই নহয় মা কামাখ্যা টেম্পুল আছে আপোনাৰ তাৰপৰা পুৱামক্কা আছে হিন্দু মুছলিম বুদ্ধিষ্ট হা ইয়াত ধুবুৰীত ইমান ডাঙৰ গুৰুদ্বাৰ আছে গতিকে চাৰিটা ধৰ্মৰে ইয়াত আপোনাৰ টুৰিজিম হ'ব পাৰে আপোনাৰ ৰিলিজিয়াছ টুৰিজিম যথেষ্ট পটেঞ্চিলিটি আছে এই ডিপাৰ্টমেণ্টটো আমাৰ নৰ্থ ইষ্ট বা কোনোবাই দিব লাগিছিলে এইটো ইয়াতে গ্ৰেভ কিন্তু মাৰ্কেটে ডাঙৰ বহুতখিনি মোৰ আশা ভৰসা আমেৰিকা বা ৰাছিয়া বেছি গুৰুত্ব দিয়াতকৈ চুবুৰীয়া ৰাষ্ট্ৰক দিয়ক তেওঁলোকে আমাৰ কামত আহিব আৰু যদি সৰু হ'লেও খত্ৰুৰি যদি বেছি হৈ যায় হাতীকো পৰুৱা বগৰ ভাল কথা কৈছে আমাৰ মানে উত্তৰ পূৰ্বাঞ্চলৰ সৈতে অন্ততঃ বৰ্ডাৰত থকা গোটেইকেইখন ৰাজ দেশ এইকেইখন দেশো যদি মাকে এটা ডাঙৰে এটা সু সম্পৰ্ক ৰাখিব পাৰে সুবিধা হয় আমাৰো ব্যৱসায় বাণিজ্য বৃদ্ধি হোৱাৰ কথা আছে হয় মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ গৈছিলোঁ নেকি ডাঙৰণী হয় চাওক আমিতো যি আপোনাক ক'লোৱে আমি এয়াৰ কানেক্টিভিটিয়ে হওক ৰোড ইম্প্ৰুভমেণ্ট হওক ৰেইলৱে কানেকটিভিটি হওক এইবিলাকত আমি ডেভলপমেণ্ট বিচাৰোঁ আৰু ইকনমিক গ্ৰ'থৰ ক্ষেত্ৰত আমি এগ্ৰিকালচাৰ যিবিলাক অৰ্গেনিক ফাৰ্মিং হওক এগ্ৰ' বেছ ইণ্ডাষ্ট্ৰিজ হওক এইবোৰত আমি কাম চাব বিচাৰোঁ অসমত যিহেতু বহুত স্ক'প আছে আৰু আৰ পি শৰ্মা ডাঙৰীয়াই কোৱাৰ নিচিনাকৈ টুৰিজিমতো বিভিন্ন স্ক'প আছে অসমত কাম কৰিবলৈ আৰু চিটি সেই প্ৰজেক্ট যিবোৰ আমাৰ স্মাৰ্ট চিটিয়ে হওক বা বিভিন্ন প্ৰগ্ৰাম আছে সেই প্ৰগ্ৰামবিলাকত কাম কৰাটো বিচাৰোঁ আফটাৰ অল অসমৰ কাৰণে মানে তেওঁলোকে যিহেতু স্পেচিয়েলি ইমান ভাল ভাল ডিপাৰ্টমেণ্ট পাইছে ত' আমি অসমৰ স্পেচিয়েল ডেভলপমেণ্ট বিচাৰোঁ আৰু লগতে সমগ্ৰ ভাৰতৰে তেওঁলোকে কাম কৰক তাত আমাৰ কোনো ক'বলগীয়া নাই তেওঁলোক যিহেতু কেন্দ্ৰীয় মন্ত্ৰী গতিকে ৰাজ্যিক মন্ত্ৰী পাইছে গতিকে সেই বস্তুখিনি আমি বিচাৰোঁ আৰু ইকনমিক গ্ৰ'থৰ ক্ষেত্ৰত আমি পেট্ৰকেমিকেলতে হওক বা আপোনাৰ টি টুৰিজিম এই ক্ষেত্ৰত আমি ডেফিনেটলি গ্ৰ'থ বিচাৰোঁ অসমত ইয়াৰ বহুত স্ক'প আছে আৰু অসমত আমি নেচাৰেলি আমি ইমান বস্তু পাইছোঁ টি এই বস্তুবিলাকত ডেভেলপমেণ্ট বিচাৰোঁ মই এইটো কথা ক'ব যে প্ৰধানমন্ত্ৰীৰ তৃতীয় ইনিংছত যিখন মন্ত্ৰীসভা হ'ল মই সম্পূৰ্ণ আশা কৰিছোঁ অসমৰ কাৰণে যথেষ্ট ভাল কাম হ'ব ভাল কাম ভালকৈ কাম কৰিব দুগৰাকী মন্ত্ৰী দিয়া হৈছে পবিত্ৰ মাৰ্ঘেতা ডাঙৰীয়াই বিদেশ মন্ত্ৰালয়ে পাইছে বা বস্ত্ৰ মন্ত্ৰালয়ে পাইছে আমাৰ ৰাজীৱ ৰঞ্জনীয়ে কৈছে যে বস্ত্ৰ মন্ত্ৰালয়ৰ যিটো মুগা শিল্প মুগা শিল্পক যাতে নেশ্যনেল প্লাছ ইণ্টাৰনেশ্যনেল লেভেললৈ আমি লৈ যাব পাৰোঁ সেইটো কাৰণে পবিত্ৰ মাৰ্কেটকো আমি অনুৰোধ কৰিম তেখেত যিহেতু বিদেশ মন্ত্ৰালয়ৰ যোগাযোগ থাকিব বাংলাদেশ বা চুবুৰীয়া দেশবিলাকত যদি আমি শিল্পটোক আগবঢ়াই লৈ যাব পাৰোঁ সেইটো আমাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ হ'ব মূল বোধেৰে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া তৃতীয় ইনিংছত অসমৰ কাৰণে যথেষ্ট ভাল কাম হ'ব আৰু অসমখনক লগতে উত্তৰ পূৰ্বাঞ্চলক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত এই চৰকাৰখনে বহুত কাম কৰিব কিন্তু পবিত্ৰেটাৰ নৰ্থ ইষ্টৰ সমগ্ৰ নৰ্থ ইষ্টত কৰিব লাগিব এক্সপজাৰ নিজা সূতা সকলোৰে আছে মানে নিজৰ চিল্ক আছে কাপোৰ আছে ডিজাইনছ আছে আমাৰ আৰু ডাঙৰ কথা হ'ল যে টেক্সটাইল মিনিষ্টাৰ অকল তাৰ বাহিৰেও আৰু কেইটামান বস্তু পৰে নেচাৰেল ডাই আচলতে যিখন দা পেৰিপ্লাছ অফ এৰিথেৰিয়ান চি আমাৰ আটাইতকৈ পুৰণা যিখন আমি বিজনেছ হেণ্ডবুক বুলি ক'ব পাৰোঁ আচলতে এখন মেপ তাতো কোৱা হৈছে যে থাইনা নামৰ দেশ এখনৰ তলত বেচে বেচা সামগ্ৰীকেইটাৰ ভিতৰত প্ৰথম আছিল ডাই চিল্ক এণ্ড ডাই আমাৰ মানে ইমান নেচাৰেল দায়টো ইমান আছিল যে যীশুখ্ৰীষ্টৰ দুহেজাৰ বছৰ আগত চাৰি হেজাৰ বছৰ আগতেও আমাৰ এই থাইনা নামৰ দেশখনৰ তলৰ কোনোবা এটুকুৰা ঠাইত বেচিছিল আৰু পাৰস্যৰ পৰা জাহাজেৰে আহি ইয়াৰ লৈ গৈছিল এতিয়া আমি সেইবোৰ ছেক্টৰে এক্সপ্ল'ৰ কৰিব পাৰিম ত' পেট্ৰ কেমিকেলছ মিনিষ্ট্ৰীৰ পৰা মই আৰম্ভ কৰোঁ পেট্ৰ কেমিকেলছৰ কথা কোনোবাই ওলাইছিল পেট্ৰ' কেমিকেলছত যোৱাবাৰ আমাৰ ৰাজ্যমন্ত্ৰী আমাৰ ৰাজ্যৰ পৰা আছিল আজি পেট্ৰেমিক এছিয়া মহাদেশৰ ভিতৰত আটাইতকৈ পুৰণি এখন আপোনাৰ তেলের শোধনা তেলের হেদনগার শোধনাকার আমার আছিল তার পিছতো ইয়ার এলাইট ইন্ডাস্ট্রিজ য থাকিব লাগে বিশেষভাবে পলিমার পলি বা থাইলিন বা এইবাদর থাকিব থাকব সেইবিল নয় আমি জানো যে তথা উত্তর পূর্বাঞ্চল হেভি মটর ভেহিকল বা লাইট মটর ভেহিকল এইবিল ইন্ডাস্ট্রি ইমান বেশি পচিবল নহয় কাৰণ যিমানখিনি চেলচ হ'ব যিমানখিনি হেৰি হ'ব কাৰণ আমাৰ বি কাষৰ ৰাজ্যসমূহ ৰাষ্ট্ৰসমূহ আমাৰ গ্ৰাহক নহয় আজি আপুনি নেপালত চাব বা ভূটানত চাব তেওঁলোকে ইচুজুৰ গাড়ী ব্যৱহাৰ কৰে তেওঁলোকে মাহিন্দ্ৰৰ গাড়ী ব্যৱহাৰ নকৰে সুযোৰ গাড়ীত তেওঁলোকে জাপানৰ পৰা ডাইৰেক্ট সিফালেদি আনে অৰ্থাৎ যদি আমাৰ চাৰিওপিনে থকা বিশেষভাৱে অসম বা উত্তৰ পূৰ্বাঞ্চলৰ চাৰিওকাষে থকা ৰাষ্ট্ৰসমূহক যদি আমাৰ ভেহিকেল ইণ্ডাষ্ট্ৰীৰ গ্ৰাহক আমি বনাব পাৰোঁ তেহে আমাৰ ইয়াত যদি ডাঙৰ বা সৰু সুৰা গাড়ী ঘূৰা ইণ্ডাষ্ট্ৰি হয় তেনেহ'লে ব্যাপকভাৱে ইণ্ডাষ্ট্ৰী কিন্তু য'ত আমাৰ ইমান সহজতে কম দিনতে বা ইণ্ডাষ্ট্ৰি হোৱাৰ সুযোগ নাই তাতে আমি জৈৱ বিচিত্ৰৰ ওপৰত আমি গুৰুত্ব দিব পাৰো যিটো বিশেষভাৱে হাৰ্টছৰ কথা কোৱা হৈছিল যিখিনি মেডিচিনেল প্লান্তৰ কথা কোৱা হৈছিল সেইবিলাকৰ ওপৰত আমি গুৰুত্ব আৰোপ কৰাটো উচিত বাংলাদেশে বাংলাদেশে এতিয়া অসমৰ গৰুৰ ওপৰত বা ভাৰতৰ গৰুৰ ওপৰত নিৰ্ভৰ কৰা বাদ দিছে তেওঁলোকে নিজা নিজিকে গৰু উৎপাদন আৰম্ভ কৰিছে তেওঁলোকে গৰুৰ মাংস প্ৰচুৰভাৱে খায় আৰু গৰুক তেওঁলোকক গাখীৰ বা অন্যান্য no হেৰিৰ কাৰণে তেওঁলোকে গৰু পোহ পোহপাল দিয়ে তেতিয়া গৰু পুহিবলৈ হ'লে তেওঁলোকে দানাৰ প্ৰয়োজন হ'ব আৰু তেওঁলোকে যাৰ কাৰণে মাকৰ ওপৰত একেটা সময়তে তেওঁলোকে ফিছকালচাৰৰ ওপৰত যেনেকুৱাকৈ গুৰুত্ব দিছে তেওঁলোকে সৰু সৰু জেগাত যেনেকুৱাকৈ মাছ উৎপাদন হৈছে তো তাৰপিছত মই ক'বলৈ লৈছোঁ টুৰিজিমৰ ইণ্ডাষ্ট্ৰিটো উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে আটাইতকৈ মানে কিবা ভাল আহিব পাৰে আৰু উত্তৰ পূৰ্বাঞ্চলত আহিলে মানে অসমত দহ টকা হ'লেও লাভ পাবই অসমৰ হোটেল অসমৰ গাড়ী অসমৰ মানুহে লাভ পালেহেঁতেন যদি আমাৰ ছিক্কিম বাদ দি এইটো প্ৰান্তত আহে কিন্তু যেতিয়া উত্তৰ পূৰ্বাঞ্চলৰ যিটো লণ্ড অৰ্ডাৰ উত্তৰ পূৰ্বাঞ্চলৰ যিটো মানুহ নিৰাপত্তাহীনতাত ভুগে তাৰ কাৰণে কিন্তু মোদী চৰকাৰৰ কাৰ্যকাল আহিলৰ পূৰ্বাঞ্চল এই লণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো আশ্বস্ত কৰিব নোৱাৰিলে যে উত্তৰ পূৰ্বাঞ্চলতো চাওক মণিপুৰৰ সমস্যাটো কোনো আমি নেদেখিলো এনেকুৱা দৃষ্টান্ত অসমৰ ক্ষেত্ৰত হ'বলৈ হ'লে এণ্টাৰ নৰ্থ ইষ্টত হ'ব লাগিব কেৱল অসমত আহি শিৱসাগৰ যাব তাতে এটা হোটেল নাপাব ধুবুৰী যাব কেৱল ঘুরি আর বা অন্যান্য যে ঠাইতে হওয়াপরা আছে কাজিরাতে অকমান থাকব তার জায়গা নাই যাৰ কাৰণে অসমত তেওঁলোকে এদিন বা দুদিনৰ পেকেজ হ'ব পাৰে বাকী পেকেজ শ্বিলং পঠিয়াব তেওঁলোকক কোনোবা অৰুণাচল পঠিয়াব এই জেগাবিলাকক যাবলৈ হ'ল টুৰিষ্ট এটা কথা হ'ল চৰকাৰখনে বেছি গুৱাহাটীতে চব চপাই লৈছে আই আই টি ইউ চপাব আই এম ও চাব চব চেণ্ট্ৰেল ছেক্টৰৰ প্ৰতিষ্ঠান চপাই লৈছে দূৰলৈ দিলে সেই টাউনবোৰ ডেভলপ হ'ব টাউনবোৰ ডেভেলপ হ'লে তাত এয়াৰপৰ্টবোৰ ফিজিবল হ'ল হ'লে এতিয়া আমাৰ লখিমপুৰৰ এয়াৰপৰ্টটো মোটামুটি এইখন চলো নচলো হৈ থাকে মাজে মাজে বন্ধ হৈ কিমান মানুহ নাই কিন্তু যদি লখিমপুৰ যদি চাৰি পাঁচটা চেণ্ট্ৰেল চেক্টৰৰ ইণ্ডাষ্ট্ৰি ডাঙৰ ডাঙৰ এম্প্লয়মেণ্ট থাকিল হ'লে আৰু ভেবিলিটি বাঢ়িল হ'লে চাওক মই এটা কথা কৈছোঁ পবিত্ৰ মাধৱীটাৰ যিটো এক্সটাৰ্ণেল এফেয়াৰ মিনিষ্টাৰ আমি আজি ক'ব লাগিব এই মিনিষ্টাৰটোৱে উত্তৰ পূৰ্বাঞ্চলত কিমান সম্ভাৱনা আছে যে মই আপোনাক ক'ম চাওক আমাৰ কিন্তু তেওঁক কি দায়িত্ব দিয়ে সেইটোৱেই আজি চাওক উত্তৰ পূৰ্বাঞ্চলৰ লগত আপোনাৰ যিটো মোৰে হৈ মণিপুৰ লগত কানেকশ্যন এটা সময়ত আপোনাৰ কলিকতা বা উত্তৰ পূৰ্বাঞ্চলৰ হৈ লণ্ডনলৈকে বাছ চলিছিলে ব্ৰিটিছ টাইমত আজি আমাৰ ইয়াত মালাক্কা ষ্টেট বুলি আছে ছিংগাপুৰলৈ বাই ৰোড যাব পৰা কেপাচিটি আছে ম্যানমাৰ ঠাইলৈ যায় এই ৰাস্তাটো আজিও বন্ধ আজি ষ্টিল হাইৱে যিটো ষ্টিল ৱে ষ্টিলে সেইটো বন্ধ হৈ আছে চাইনা ম্যানমাৰ আৰু হেৰিয়াক কানেক্ট কৰিছে ইণ্ডিয়াক আৰু আপোনাৰ যিটো বাংলাদেশৰ লগত এই যিটো এই বাংলাদেশৰ লগত ৰেলটি ৰে'ল কানেক্টিভিটি আগৰতলা আকৌ আমাৰ হেৰিয়াৰ পৰা এইটো কৰিমগঞ্জৰ পৰা এই কানেক্টিভিটিবিলাক খোলা দায়িত্ব নৈ নেক্সট কথা হৈছে উত্তৰ পূৰ্বাঞ্চলৰ পৰা আপুনি ডাইৰেক্ট বিদেশলৈ যোৱা এটা এয়াৰপৰ্ট নাই তাৰ কাৰণে তাৰ লগত এক্সটাৰ্নেল এফেয়াৰ্ছ আৰু উদয় এভিয়েশ্যন মিনিষ্টাৰ জড়িত হৈ থাকে এক্সটাৰ্ণেল এফেয়াৰ্চৰ বহুতো কাম থাকে পাছপৰ্টৰ হেৰি থাকে এতিয়া চাওক আমি যদি হেৰিয়ালে মালয়েছিয়া যাব লাগে এতিয়া আহিছে ফ্লাইট এখন আকৌ আগষ্টৰ পৰা আহিব মালয়েছিয়া গভৰ্ণমেণ্টে দিছে মালয়েছিয়া এখন যাব এতিয়া চাওক এই কামখিনি

পবিত্ৰ মাৰ্কেটে ডাঙৰীয়া মানে এজন অসমীয়া মানুহ হৈ পেলাই তেওঁ বাংলাক খুব ধুনীয়াকৈ ক'ব পাৰে ইংৰাজীত কথা পাতিব পাৰে হিন্দীটো ভালকৈ কয় আমাৰ যিটো এটা ভাল বিজনেছ চেণ্টাৰ সেইটো হৈছে বাংলাদেশ কিন্তু বাংলাদেশ মানে পলিটিকেলি আমাৰ লগত ভাল বাকী বিজনেছৰ ক্ষেত্ৰত কিন্তু হোষ্টাইল সেইকাৰণে আপুনি যদি মানে বাংলাদেশত যায় ঢাকাত যায় বা চিতাগঙত যায় চাব যে গাখীৰ কিন্তু ইণ্ডিয়ান গাখীৰ নাখায় তেওঁলোকে আমুল আমুল তাতে বিক্ৰী নহয় তেওঁলোকে ৰেড কাউ খাব বা ডেনমাৰ্কৰ কিবা গাখীৰ খাব তেনেকুৱা ত' এইকাৰণে আমাৰ যিবিলাক ফৰেন অফিচ আছে আৰু আৰু এটা ইণ্টাৰেষ্টিং কথা হ'ল কি যে এতিয়া এচিষ্টেণ্ট হাই কমিশ্যনাৰ অফিচ বাংলাদেশৰ আমাৰ এতিয়া গুৱাহাটীত আছে ঠিক আছে না ত' এই অফিচটো মানে খালী যেন বাংলাদেশী আনি পেলাই কেনেকৈ ইণ্ডিয়ান বনাব সেইখিনি যেনে তেওঁলোকে নকৰি যদি অলপ বিজনেচত যদি মন দিয়ে কাৰণ এই কথাটো বাংলাদেশৰ কাপোৰ ইমান ভাল

গতিকে বাংলাদেশী এতিয়া গোটেই ৱৰ্ল্ডত জুট কাল্টিভেশ্যনটো কথাটো কৈছে আমাৰ ইণ্ডিয়া ছেকেণ্ড পজিচনত আছিলে গতিকে আমাৰ তাত অসম জড়িত হৈ আছে আমি ইণ্টাৰনেশ্যনেল লেভেললৈ যে মাৰ্কেট দাদাই যিটো কৈছে আমাৰ ইয়াত ভূটানৰো এটা হেৰি আছে অফিচ আছে আমাৰ ইয়াৰ পৰা যাব লাগিব সম্ভাৱনা আছে সম্ভাৱনা বহুত আছে আৰু আজি মুগাৰ কথা হ'ল মুগা কাল্টিভেশ্যন মই দেখিছোঁ বড়োলেণ্ডত মই দেখিছোঁ বড়ো মহিলাসকলে যথেষ্ট ইণ্টাৰেষ্ট লয় তেওঁলোকে যদি অলপ চাবচিডি বা তেনেধৰণৰ গভৰ্ণমেণ্টে হেল্প হয় মুগা কাল্টিভেশ্যন হ'ব পাৰে এইটো ডাঙৰ এটা ইণ্ডাষ্ট্ৰী হ'ব নৰ্থ ইষ্টত আৰ পি শৰ্মা মুগা যদি কোনোবাই কৰিব বিচাৰিছে মোৰ যিমান দূৰ জ্ঞান আছে আকৌ এবাৰ এক্সপাৰ্টক সুধি ল'ব কিন্তু মোৰ হিচাপত মুগা জড়িত কাম কৰিবৰ কাৰণে ফাণ্ডিং আছে মোৰ যেনেকুৱা লাগিছে যে আবেদন পৰা নাই

পূৰ্বাঞ্চল হ'ল আপোনাৰ এইটো গল্ড মাইন হয় যদি ডেভলপ কৰিব ভাৰতৰ কাৰণে অকল অসমৰ কাৰণে পূৰ্বাঞ্চলৰ গ'ল্ড মাইন হয় সেই গ'ল্ড মাইনটো এক্সপ্ল' হোৱা নাই হাতে চোৱা নাই মুগাৰ ৰু মুগাৰ হেনকাৰ হৈছে আৰু ইউ ভি প্ৰটেকটেড বুলি কয় যে ইউ ভি প্ৰটেক্টেড প্লাছ হৈছে ইয়াত স্কিন ডিজিজ মানে ইয়াৰ এটা চফনেচ যিটো আছে স্কিনত যদি এবাৰ মোহাৰ দিয়ে স্কিনটো তোৰ মানে হেৰি হৈ যায় বেমাৰ যিটো ডিজিজ ডিজিজ কনট্ৰলৰ বহুত সম্ভাৱনা আছে আৰু পবিত্ৰ মাৰ্কেটা নিজে টেক্সটাইলৰ আছাম টেক্সটাইল ইনষ্টিটিউটৰ তেওঁৰ ছাত্ৰ আছিল টেক্সটাইল ইনষ্টিটিউটৰ ছাত্ৰ একতা সভাৰ সম্পাদকৰ দায়িত্বৰে তেওঁ প্ৰথম পাব্লিক লাইফ ৰাজহুৱা জীৱন আৰম্ভ কৰিছিল গতিকে তাৰ পৰা সেই টেক্সটাইল মিনিষ্ট্ৰিত এম অ' এছ হ'লেও ৰাজ্যিক মন্ত্ৰী পোৱাটো একদম ডাঙৰ কথা আৰু এই মিনিষ্ট্ৰিটোক লৈ বহুদিন ধৰি ভাৰতত টকা তৰ্কি হয় দুটা ডিপাৰ্টমেণ্টলৈ সদায়ে ভাৰতত মন্ত্ৰীসভা বিতৰণৰ সময়ত চিঞৰ পাকৰ হয় দক্ষিণ ভাৰতৰ মানুহে বেছিকৈ বিচাৰে এটা হ'ল টেক্সটাইল মিনিষ্ট্ৰি আৰু আনটো হ'ল শ্বিপিং এক্সাৰ্ণেলিপাৰ্টমেণ্ট কিন্তু ফেইল কৰিলে বাৰ্গেন কৰিলেংলাদেশৰ পৰা এতিয়া কৰিব পৰা যাব ধন্যবাদ জনাইছো সময় হৈ আহিছে আশা কৰিছো আশা বহুত কিন্তু সতৰ্কতা থাকিব লাগিব আমি বহুত ব্যৰ্থ হৈছো আমাৰ ব্ৰহ্মপুত্ৰ খন্দাৰ পৰা আমি একদম আমাৰ শিলঘাটৰ পৰা ব্ৰহ্মপুত্ৰৰ ওপৰত ৰেলৰ দলংখনৰ পৰা সেয়া চালনা ষ্টেচনৰ পৰা চালনা হৈ পেলাই ফ'ৰকাটিঙলৈকে ৰে'লৰ পথটোৰ ছাৰ্ভেৰ পৰা আমাৰ ইয়াত গুৱাহাটীত মস্ত ডাঙৰ টুইন টাৱাৰ দুটালৈকে বহু কাম নোহোৱাকৈও আছে ভাৰত চৰকাৰে কৰা আয়ুস মন্ত্ৰণালয়ৰ বহু আঁচনি ঘোষণা কৰা হৈছিল গতিকে সেইখিনি সমাপ্ত কৰিব লাগিব ইণ্ডিয়ান ৱাটাৰ ট্ৰেন্সপৰ্টৰ বহুকেইটা জেটী সৰু সৰু আশ্ৰাফুল ডাঙৰীয়াই ক'লে যে সৰু সৰু কেইটামান পৰ্টৰ কথাও গৈছিল সেইবোৰো সমাধান কৰিব পাৰিব লাগিব সোনকালে আমাৰ বহু আশা প্ৰত্যাশা আছে আমি আদায় কৰিব পাৰিব লাগিব ডনাৰ মন্ত্ৰী পূৰ্ণাংগ এজন কেবিনেট মন্ত্ৰী আৰু এজন ৰাজ্যিক মন্ত্ৰী দিছে সেইটো এটা ভাল খবৰ ফাণ্ডিং পেটাৰ্ণ সলনি হ'ব লাগিব কেনেদৰে পুঁজি যোগান ধৰে আৰু আমাৰ নব্বৈ দহ শতাংশ পুৰণা পুঁজি ব্যৱস্থা কৰিব লাগিব দহ শতাংশ ডনাৰ কৰিব পাৰিলে ভাল টেন পাৰ্চেণ্ট ডিপাৰ্টমেণ্ট গতিকে আশা থাকিল সম্ভাৱনা আছে এয়া কেনেদৰে ৰাজনৈতিক নেতাসকলে ৰাইজে আগুৱাই লৈ যায় সেয়া চাবলগীয়া হ'ব ধন্যবাদ জনাইছোঁ সকলোকে অনুষ্ঠানৰ সামৰণি মাৰিছোঁ